নমস্কাৰ প্ৰিয় দৰ্শক মোৰ নাম পাৰ্থ বৰা আজি প্ৰাইম শ্ব'ত সকলোকে স্বাগতম জনাইছোঁ প্ৰিয় দৰ্শক আজি উচ্চতৰ HSLC পৰীক্ষা মেট্ৰিক পৰীক্ষা হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ যি ফলাফল সেই ফলাফল ঘোষণা হ'ল প্ৰায় 4,20,000 ছাত্ৰ ছাত্ৰী অৱতীৰ্ণ হৈছিলে তাৰে 2,00,000 উত্তীৰ্ণ হ'ব নোৱাৰিলে এইটো প্ৰথম কথা আৰু দ্বিতীয় কথাটো হৈছে এইবাৰ প্ৰথম 10টা স্থানত 55 উজ্বলিল সমগ্ৰ অসমৰে উজনিৰ নামনিৰ উত্তৰ দক্ষিণৰ 55 উজ্বলিল আৰু আজিৰ যিটো আলোচনা সেই আলোচনাটোত আমি দুটা বিষয়ত কৰিম প্ৰথম বিষয়টো হৈছে প্ৰতি বছৰে তেনেধৰণে স্থান লাভ কৰে 10টা স্থান লাভ কৰে পূৰ্বতে 20টা আছিল তাৰপিছত 10টা হ'ল 10টা স্থান 50 বা 55 লাভ কৰে প্ৰথম প্ৰশ্নটো হৈছে বা বহু সময়ত বহুতে এই প্ৰশ্নটো কৰে সেই স্থান পোৱাসকল কলৈ গ'ল কি কৰি আছে তেওঁলোকক আমি চকুৰ সন্মুখত ৰোল মডেল হিচাপে কিয় নিদেখোঁ এইটো প্ৰথম প্ৰশ্ন আৰু দ্বিতীয়টো প্ৰশ্ন হৈছে মই ইতিমধ্যে ক'লোৱে প্ৰায় 2,00,000 ফেইল কৰিছে তেওঁলোক উত্তীৰ্ণ হ'ব পৰা নাই তেওঁলোক সফল হ'ব পৰা নাই এই 2,00,000ক মানৱ সম্পদ হিচাপে কেনেদৰে গঢ়িব পৰা যায় এই দুটাই আজিৰ মূল বিষয় আৰু তাৰ সমান্তৰালকৈ আমি অসমৰ বিভিন্ন অঞ্চলৰ আজি স্থান পোৱা ছাত্ৰ ছাত্ৰীসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আজি আমি আলোচনাত নিমন্ত্ৰণ কৰি আনিছোঁ আমাৰ ষ্টুডিঅ'ত উপস্থিত হৈছে বিশিষ্ট শিক্ষাবিদ দয়ানন্দ পাঠক অসমৰ এজন অন্যতম পাব্লিক ইণ্টেলেকচুৱেল আমাৰ সৈতে ষ্টুডিঅ'ত উপস্থিত আছে ভায়লিনা ঠাকুৰীয়া 2006 বৰ্ষৰ 12 ৰেংক তেওঁ 2016 বছৰ তেওঁ দ্বাদশ স্থান দখল কৰিছিল ডক্টৰ অনুপম শইকীয়া তেওঁ আমাৰ সৈতে সংযুক্ত হৈ আছে IIT গুৱাহাটীৰ পৰা তেওঁ 1989ত তেওঁ 18তম স্থান লাভ কৰিছিল সমগ্ৰ অসমত আৰু তেওঁ কেম্ব্ৰিজ বিশ্ববিদ্যালয়ৰ পৰা অসমৰ একমাত্ৰ ৰেংলাৰ আমাৰ সৈতে সংযুক্ত হৈছে ডক্টৰ দেবাংগ ৰাজনায়ক প্ৰথম স্থান লাভ কৰিছিল 2004 চনত সংযুক্ত হৈছে বৰ্ণালী ডেকা DC কোকৰাঝাৰ উপায়ুক্ত 1994 চনত তেওঁ দশম স্থান লাভ কৰিছিল আমাৰ সৈতে সংযুক্ত হ'ব কমল গগৈ প্ৰাক্তন সচিব সেৱা প্ৰিয় দৰ্শক কিন্তু এতিয়া আমি পোনে পোনে কিছু সময়ৰ কাৰণে নলবাৰীলৈ যাব বিচাৰিম নলবাৰীত আমাৰ সৈতে সংযুক্ত হৈ আছে আমাৰ সাংবাদিক হীৰক জ্যোতি মালাকাৰ হীৰকৰ সৈতে আছে কেইজনমান স্থান লাভ কৰা ছাত্ৰ ছাত্ৰী হীৰক আপোনাৰ ওচৰলৈ গৈছোঁ আমাক জনাওক তেওঁলোকৰ মনৰ কথা হয় বাৰু আজি যি ঘোষণা হ'ল হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল আৰু ফলাফলত দেখিবলৈ পোৱা গ'ল যে নলবাৰী জিলাৰ চাৰিগৰাকীকৈ কৃতিয়ে স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু মই প্ৰথমে ক'ব বিচাৰিম যে দ্বিতীয় স্থান লাভ কৰিছে ভূয়সী মেধি আৰু মোৰ সৈতে ভূয়সী মেধি আছে আৰু এয়া হৈছে চিনাকি কৰি দিছোঁ ভূয়সী মেধি তেওঁ দ্বিতীয় স্থান লাভ কৰিছে আৰু মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম পোৱাৰ পৰা আমি বহুত কথাই পাতিলোঁ এতিয়া পুনৰ সুধিব বিচাৰিম যে তোমাৰ ভৱিষ্যত পৰিকল্পনা কি আৰু কি হ'ব বিচৰা মই ভৱিষ্যতে ডক্টৰ হ'ব বিচাৰোঁ আৰু মই এতিয়া নৃত্য কোচিং কৰি আছোঁ মই সাই বিকাশত এডমিশ্যন লৈছোঁ অলৰেডি আৰু তাতে মই প্ৰিপাৰেশ্যন কৰিম এণ্ড মই নীটৰ বাবে মই এণ্ট্ৰেঞ্চ দিম বহুতে যিহেতু স্থান লাভ কৰে স্থান লাভ কৰাৰ পিছত পাহৰি যোৱা হয় বা দেখিবলৈ পোৱা যায় যে তেওঁলোকক পাহৰি যোৱা হয় কিন্তু তুমি যিহেতু এবাৰ স্থান লাভ কৰিছা ভৱিষ্যতে তোমাক যেতিয়া পাহৰি যাব নোৱাৰে তাৰ বাবে কেনেধৰণৰ তুমি কেনেধৰণৰ কাম কৰিবা বা কি কৰি যাবা হাই ছেকেণ্ডেৰী কেনেকুৱা ধৰণৰ আগবাঢ়ি যাম মই হাই ছেকেণ্ডেৰীটোতো মই ভালদৰে উত্তীৰ্ণ হ'বলৈ চেষ্টা চলাম এতিয়া যেনেকুৱাকৈ মানে পাইছোঁ ঠিক তেনেকুৱাকৈ মানে পাবলৈ মই কষ্ট কৰিম যথেষ্টখিনি কষ্ট কৰিম আৰু পিছলৈও মই চিকিৎসক হৈ মই মানৱ সেৱা কৰিব বিচাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ দশম স্থান লাভ কৰা যিহেতু শংকৰদেৱ শিশু নিকেতনৰ দিব্যজ্যোতি লহকৰ আছে তেওঁৰ সৈতে কথা পাতিম ভৱিষ্যত পৰিকল্পনা কি আৰু যিহেতু সকলোৱে ডক্টৰ বা অভিযন্তা হ'ব বিচাৰে তোমাৰ পৰিকল্পনা কি আছিলে তুমি কি হ'ব বিচাৰা মই এজন অভিযন্তা হ'ব বিচাৰোঁ মই নলবাৰী কলেজৰ পৰা বিজ্ঞান শাখাত হেৰি কৰি মই JEE দিব বিচাৰোঁ তাৰপিছত IIT মোৰ লক্ষ্য কেনেদৰে পঢ়া শুনা কৰিছিলা আৰু দৈনিক কেনেদৰে পঢ়া শুনা কৰিছিলা আৰু ইয়াৰ সফলতা আঁৰৰ বা কৃতিত্ব কাক দিব বিচাৰোঁ মই দৈনিকভাৱে সদায় সকলোবোৰ বিষয় পঢ়ি গৈছিলোঁ সকলোবোৰ টপিক বুজি গৈছিলোঁ আৰু নিয়মিতভাৱে পঢ়িছিলোঁ মোৰ এই সফলতাৰ আঁৰত ক'বলৈ গ'লে মোৰ মা দেউতা মোৰ দাদা মোৰ শিক্ষক শিক্ষয়িত্ৰীসকল সকলোকে মই সফলতাৰ কৃতিত্ব দিব বিচাৰোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিল দশম স্থান লাভ কৰা আৰু দশম স্থান লাভ কৰা আন এগৰাকী যিহেতু ছাত্ৰী আছে মই তেওঁৰ সৈতে কথা পাতিব বিচাৰিম প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ যিহেতু স্থান যিসকল লাভ কৰে মই প্ৰশ্নটো তোমাকো সুধিব বিচাৰিম স্থান লাভ কৰে যিসকলে সেইসকলে পিছত পাহৰি যোৱা হয় বা তেওঁলোকে দেখিব পোৱা যায় যে ক্লাছ 12ৰ স্থান নকৰে বা তেওঁলোকে বহুতে পাহৰি যায় তোমাক পাহৰি নাযাবলৈ গোটেই অসমখনে পাহৰি নাযাবলৈ তুমি কেনেধৰণৰ পদক্ষেপ ল'বা বা প্ৰথম কথা হ'ল যে স্থানটো এটা জাষ্ট নেমহে এইটো কথা নহয় যে মানুহে পাহৰি যাব কিবা সেইটো নিজৰ এটা মনৰ ইচ্ছা ধাৰ্ধিকাৰ এনেকুৱা নহয় যে স্থান কৰাবিলাকে জানিব লাগে বহুত এনেকুৱা ছাত্ৰ ছাত্ৰী আছে যে আমাতকৈ বহুত ভালটো হয়তো জানে কিবা কাৰণ তেওঁলোকে স্থান লাভ নকৰে মোৰ ক্ষেত্ৰত কি স্থান পাওঁ নাপাওঁ সেইটো বেলেগ কথা প্ৰথমতে নলেজ লাগিব নলেজ ইজ পাৱাৰ ফৰ মি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু যিহেতু সময় ধন্যবাদ
ষষ্ঠ স্থান লাভ করা মৌসুনা বর্মনের ওসব যাব বিচারিম। প্রথমে শুভেচ্ছা জ্ঞাপন করছো, ভবিষ্যৎ পরিকল্পনা কি আর কত নাম ভর্তি করম বলেছো? কটন কলেজত লম বলে ভাবিছো, আর পিছলেকে মেডিকেলের বাবে সামার মেডিকেল এন্ট্রেন্স। কেনেদরে প্রস্তুতি কেন্দ্রে চলাইছিলা তুমি আর জুনিয়র যে সকল আছে তেওঁলোকক কি আহ্বান জানাবা বা কি কবা? কষ্ট কৰিব লাগিব আৰু সিহঁতে পঢ়া সময়খিনি কনচেনট্ৰেট কৰিলে হ'ল। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল নলবাৰীৰ যিটো স্থান লাভ কৰা যিসকল ছাত্ৰ ছাত্ৰী, সেই চাৰিগৰাকী ছাত্ৰ ছাত্ৰী আছিলে। ধন্যবাদ হীৰক, ধন্যবাদ ধন্যবাদ। চাৰিগৰাকী ছাত্ৰ ছাত্ৰীৰ মনৰ কথা ক'লোঁ আৰু ইতিমধ্যে আপুনি এটা প্ৰশ্ন উত্থাপন কৰিছিলে, যিসকলে স্থান লাভ কৰে সেইসকল ক'ত আছে কি কথা আমি নাজানো। মই ষ্টুডিঅ'লৈ আহিব বিচাৰিম, কিন্তু ষ্টুডিঅ'লৈ যোৱাৰ পূৰ্বে মই যিসকল আমাৰ সৈতে স্থান পূৰ্বতে স্থান লাভ কৰিছিল আমাৰ সৈতে সংযুক্ত হৈ আছে তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম। পোনে পোনে মই যাব বিচাৰিছোঁ কোকৰাঝাৰৰ উপায়ুক্ত বৰ্ণালী ডেকাৰ ওচৰলৈ। বৰ্ণালী ডেকা, আপুনি এই ব্যস্ত সময় আমাক দিয়াৰ কাৰণে আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া প্ৰথম কথা হ'ল, আপোনাৰ সেই যি স্মৃতি, 1994 চনত আপুনি দশম স্থান পাইছিলে, তেতিয়া বিশটা স্থান আছিলে, বিশটা স্থানত পাই 80-70 স্থান লাভ কৰে, তাতে আপুনি দশম স্থান দখল কৰিছিলে। এতিয়া কথাটো হয় সেই যি স্থান আপুনি লাভ কৰিছিলে সেই স্থানে আপোনাৰ যি পিছৰ জীৱন, পিছৰ শৈক্ষিক জীৱন, সেই শৈক্ষিক জীৱনক কেনেকৈ প্ৰভাৱ পেলাইছিল? এক বাৰ্ডেন হৈ পৰিছিল নেকি, যি এক্সপেক্টেশ্যন সমাজে আপোনাৰ পৰা বিচাৰিছিলে সেই এক্সপেক্টেশ্যন ফুলফিল কৰিবৰ কাৰণে আপুনি এক্সট্ৰা এফৰ্ট দিব লাগিছিল, বা কেনেকুৱা কি ধৰণে আপুনি সেই স্থান পোৱা গোটেই কথাটোক কেনেধৰণে আপুনি পজিটিভলি ব্যৱহাৰ কৰিছিলে? বৰ্ণালী, ধন্যবাদ ধন্যবাদ। মোৰ সেই সময়ত 20টা ৰেংক আছিলে আৰু 20টা ৰেংকত খুব বেছি 20-22 জনে মানে ছাকচেছফুল হৈছিলে, বহুত বেছি ৰেংক হোল্ডাৰ্চ নাছিলে। আৰু এক্সপেকটেশ্যনটো মোৰ ক্ষেত্ৰত যিহেতু আগৰ পৰা পঢ়া শুনাত ভাল আছিলোঁ, মেট্ৰিকৰ আগতে কৈছিলে যে 1-10 ৰিজাল্টে নেদেখাবা, তেনেকে মানে মানুহে মোৰ ফেমিলি হেৰিয়ে কৈছিলে। চ' সেই এক্সপেকটেশ্যন আগৰ পৰা আছিলে, লাকিলি মই 10th হ'লো। কৈছে ৰিগাৰ্ডিং মানে এটা এক্সপেক্টেশ্যনৰ কথা থাকে, মোৰ পাৰ্চনেল যিটো অভিজ্ঞতা মই শ্বেয়াৰ কৰিব পাৰোঁ যে মেট্ৰিকত ষ্টেপ কৰাৰ পিছত মানে মোৰ নিজৰ এটা ইগ'টো বহুত বাঢ়ি গৈছে। মই ভাবিছিলো যে অ'কে আই এম সো ব্ৰিলিয়েণ্ট এণ্ড অল। তাৰপিছত সেই সময়ত মই দিল্লীলৈ পঢ়িবলৈ গ'লো, তাতে গৈ যেতিয়া মই ষ্টেণ্ডাৰ্ড অফ কম্পিটিশ্যন দেখিলো তেতিয়া মই বুজিলো যে মানে আই এম এ স্মল ফিছ ইন এ বিগ পণ্ড। আৰু যিখিনি এক্সপেক্টেশ্যনৰ কথা দুই ধৰণে আমি চাব পাৰোঁ, এটা এক্সপেক্টেশ্যনৰ লগতে পাব্লিক হাই, পাব্লিকৰ নজৰটো বহুত বেছি থাকে আৰু কেতিয়াবা পাৰফৰ্মেন্স এনজাইটি হয় যে মেট্ৰিকত ষ্টাৰ্ট কৰিলোঁ, এতিয়া চবে চাই থাকিব যে তাই হায়াৰ ছেকেণ্ডেৰীত কি কৰিলে, ল'ৰাটোৱে 12th কি ৰিজাল্ট কৰিলে, ইঞ্জিনিয়াৰিঙত পালে নে নাই, ডক্টৰ পাৰিলে নে নাই। তো এই প্ৰেছাৰটো ডেফিনেটলি থাকে, যিসকলে ষ্টেণ্ড কৰে সেই প্ৰেছাৰটো তেওঁলোকে পাব, কিন্তু সেইটো আমি পজিটিভলি ল'ব লাগিব কাৰণ আৰু একো উপায় নাই। যেতিয়া ষ্টেণ্ড কৰিব, যেতিয়া এটা পাব্লিক আইত আহি যাব যিজন মেট্ৰিকৰ টপাৰ হয়, আমাৰ বেটছৰে যিজন টপাৰ আছিল, দুজন আছিলে সেই সময়ত, অম্লানজ্যোতি গোস্বামী আৰু অনুপম দত্ত, নামকেইটা এতিয়াও মোৰ মনত আছে। তো যিগৰাকী টপাৰ হয়, যিগৰাকী টপ 10-20 থাকে, ডেফিনেটলি এক্সপেক্টেশ্যন থাকিব আৰু তাৰ পৰা প্ৰেছাৰ এটা নিশ্চিতভাৱে হয়, কাৰণ পাব্লিক আই তাতে থাকি যায়। কিন্তু ৱাট আমি যিটো কৰিব লাগে যে সেইটো প্ৰেছাৰক আমি পজিটিভলি কেনেকে ল'ব পাৰি সেই বস্তুটো আমি চাব লাগে, আগবঢ়াই কেনেকৈ লৈ যাব পাৰি। বৰ সুন্দৰ কথা কৈছে বৰ্ণালী ডেকা, মই ষ্টুডিঅ'লৈ আহিব বিচাৰিম। আমাৰ সৈতে সংযুক্ত হৈ আছে ষ্টুডিঅ'ত বিশিষ্ট শিক্ষাবিদ দয়ানন্দ পাঠক আৰু ভায়লিনা ঠাকুৰীয়া। মই প্ৰথমতে পাঠক ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম। এই যি ষ্টেণ্ড প্ৰতি বছৰে, আজি কিমান, আজি 50-60 বছৰৰ পৰা প্ৰতি বছৰে এইধৰণে স্থান পাই আছে আৰু বহু লোকৰ এইটো প্ৰশ্ন, স্থান পোৱাসকল ক'ত গৈছে কি কথা? আপোনাৰ সন্মুখতে 3 জন আছে, দেবাংগ IIT গুৱাহাটীৰ প্ৰফেচাৰ, প্ৰথম স্থান কৰিছিল বৰ্ণালী ডেকা উপায়ুক্ত কোকৰাঝাৰৰ, আৰু অনুপম শইকীয়া অসমৰ একমাত্ৰ ৰেংলাৰ। এতিয়া তেওঁলোকৰ সৈতে কথা পাতিম, কিন্তু আপোনাৰ পৰা সুধিব বিচাৰিছোঁ এই গোটেই যে ৰেংক দিয়াৰ প্ৰক্ৰিয়াটো, সেই ৰেংক দিয়াৰ প্ৰক্ৰিয়াটো ক'ৰবাত নহয় ক'ৰবাত একাডেমিক কাষ্ট বায়াছ নেকি, বা একাডেমিক কাষ্ট ছিষ্টেম এটা নেকি, শৈক্ষিক এক জাতিবাদ নেকি? মোক যদি পাৰ্চনেলি কথাটো সোধা হয় বা মোৰ পাৰ্চনেল অপশ্যনটো যদি লোৱা হয়, তেতিয়া মই ক'ম যে আচলতে এই যিটো ৰেংকিং ছিষ্টেমটো, এইটো আমাৰ কাৰণে বৰ খুব এটা সুখকৰ কথা নহয়। কাৰণ মই এটা কথা বিশ্বাস কৰোঁ যে এই ৰেংকৰ আপুনি যদি তাত চায় যে কোনোবাই হয়তো এটা প্ৰশ্নত আপোনাৰ 10 পালে আৰু মই হয়তো 9.5 পালোঁ, তাৰমানে খুব ডিফাৰেঞ্চটো এটা খুব এটা থিন ডিফাৰেঞ্চ। গতিকে সেই থিন ডিফাৰেঞ্চৰ কাৰণে প্ৰতিযোগিতা থাকিব, কিন্তু হৈছে কি, সেই প্ৰতিযোগিতা যে কেৱল আমি 10 জনৰ কাৰণে দিলোঁ, কিন্তু এইটো এটা আপুনি চাব বিচাৰিলে অৱশেষত এনেকুৱা হৈছে যে যিকেইজনে হয়তো আপোনাৰ খুব আজি ৰেংক পালে, তেওঁলোকে পিছৰ যিটো পৰীক্ষা তাত হয়তো ৰেংকেই নাপালে তেওঁ, এইটো এটা হয়। গতিকে কিন্তু যিজনক আমি হয়তো খুব নেগলেক্ট কৰিলোঁ,
খুব নেগলেক্ট করলো হয়তো কোনোমতে পাস করে হি হেজ ডান ওয়েল ইন হিজ কেরিয়ার। এই কথাবিলাক কিন্তু আমি জীবনত দেখিলোতো, দেখার ফলত এইটো হয়েছে কি যে র্যাঙ্কর উপর যে আমি খুব একটা জোর দিম এই কথাটা কিন্তু মই ভাবো এটা ঠিক নহয়। আর CBSE কিন্তু সেই কথাটা মানি লৈছে, আপনার CBSE কিন্তু কৈছে যে ন আমি সেই র্যাঙ্কর কথাটা আমি বর মানি নলও, কারণ কি আমি এটা একটা ক্যাটেগরি করলাম যে আমার 60-70 এই ক্যাটেগরি, আর এই ওয়েস্টার্ন কান্ট্রি গ্রেডিং মূল্যাঙ্কন গ্রেডিং আজি ওয়েস্টার্ন কান্ট্রিবিলাকতো এই ধরনের স্ট্যাম্প করার কথাটা নাই। তাতে আপনার হয়েছে কি যে 50-60 হলে এই কি র্যাঙ্ক দিব, আর 60-70 হলে কি র্যাঙ্ক দিব, সেই কথাটা কিন্তু তাত কিন্তু এটা আছে। আর 70-র উপর হলে তাক কি বলে কব ডিস্টিংশন বলে কব, কিন্তু 70-র উপর হলে ডিস্টিংশন হব, 70-100 হলে যে নম্বরে পাও দিল বি কনসিডার্ড এজ ডিস্টিংগুইশড। হয় পাঠক ডাঙরিয়া, মই ভালে না আপনার ওসলে আহিম, মই অনুপম শইকীয়া, ডক্টর অনুপম শইকীয়া আপনার ওসলে যাব বিচাৰিছো আমার সহিত সংযুক্ত হওয়ার কারণে। অনুপম শইকীয়া অকণ সময় আপনি রক্ষক, মই কমল গগৈ আমার সহিত সংযুক্ত হয়েছে, সেবার প্রাক্তন সচিব কমল গগৈ, তেওঁৰ মন্তব্য মই লব বিচাৰিম, তারপর আপনার ওসরলে আহিম। কমল গগৈ ডাঙরিয়া, যদি আপনি আমাক শুনি আছে, আজি উচ্চ আজি হাইস্কুল শিক্ষাত পরীক্ষার ফলাফল ঘোষণা হল, আর ফলাফল দুটা দেখা পোৱা গল, প্রথম 10টা স্থানত 55 জন উজলিল, তার সমান্তরালকে কিন্তু প্রায় 2 লাখ ছাত্র ছাত্রী সফল নহল। এই আজির যে HSLC পরীক্ষার রিজাল্ট, এই রিজাল্টে কিন্তু অসমৰ শিক্ষাখণ্ডৰ যে পরিস্থিতি সেই পরিস্থিতিটো প্রতিফলিত করেছে, আপনি কি দেখিছে, কি কেনে ধরনে মূল্যাঙ্কন করব বিচাৰিব এই ফলাফলক কমল গগৈ ডাঙরিয়া? হয় হয়, ধন্যবাদ। প্রথমে মই অভিনন্দন জানাইছো সকলো পরীক্ষার্থীকে, আর তেওঁলোকৰ জীবন সুখকর হোক। এটা কোভিড পেন্ডেমিক পরিস্থিতির পিছত ভালকৈ যে এটি মেট্রিক পরীক্ষা আয়োজন করে আজি ফলাফল দিব পাৰিছে, এটো এটা আমার বাবে বৰ ভাল বতৰা। মই যি দেখিছো যে 56.49% পাইছে, আর উত্তীর্ণ সকলে আজি হর্ষ উল্লাসে তেওঁলোকে উচ্চ শিক্ষার বাবে আগবাড়ি গৈছে, এটো এটা আমার বর্তমান পরিস্থিতির সুখৰ বতৰা। মই সকলোকে অভিনন্দন জানাইছো, আর দেখা পাইছো যে আগৰ ধৰণে যদি ভাল ফলাফল কৰিব পৰা নাই যদিও, কিন্তু তাৰ মাজত ভাল ফলাফল আমি চৰকাৰী বিদ্যালয়ে পাইছোঁ। মই আজি শিৱসাগৰ জিলাত আছো, ডিমৌ ছোৱালী হাইস্কুলৰ আমাৰ এগৰাকী ছাত্ৰী দীপশিখা বৰুৱাই 591 নম্বৰ পাই তেওঁ সপ্তম স্থান লাভ কৰিছে। ঠিক তেনেকৈ 6 জন ছাত্ৰই ইয়াৰ পৰা এই আমাৰ দয়েন্দ পাঠকদেৱে কবৰ দৰে 89, 91, 88 তেনেকুৱা এক নম্বৰ ডিফাৰেঞ্চত তেওঁলোকে ৰেংক পাবলৈ সক্ষম হৈছে। এইটো কথা ঠিকেই, সকলোৱে একেলগে মানে যিটো নম্বৰ পোৱাৰ যিটো পাৰ্থক্য দেখা পোৱা গ'ল, তেওঁলোকৰ মেৰিটকেইটা প্ৰায় একেধৰণেই লাগে। আৰু মই ভাবিছোঁ আৰু কিছুদিনৰ মেট্ৰিকৰ পিছত আমাৰ কিছু সংশোধনী হ'ব, নিউ এডুকেশ্যন পলিচিয়ে এই ব্যৱস্থাটো সংশোধন কৰি আনিব। আমি উঠি অহা চামে এই বিষয়ে বেছি চিন্তা কৰিবলগীয়া নাই। CBSE যিটো ছিষ্টেম এতিয়া অসমতো লাহে লাহে আমাৰ নিউ এডুকেশ্যন পলিচিত যেতিয়া মেট্ৰিকৰ পৰীক্ষাবিলাক হ'বগৈ তেনেকুৱা ছিষ্টেমবিলাক আহিব। কোৱালিটি এডুকেশ্যন কিন্তু মই দেখা পাইছোঁ নিজৰ জিলাত আজি আপোনালোকে চাওক। কিন্তু গগৈ ডাঙৰীয়া, গগৈ ডাঙৰীয়া, সমান্তৰালকৈ চৰকাৰ শিলচৰ গভৰ্ণমেণ্ট বয়জৰ কিন্তু যি আপুনি ফলাফল চাই অতি পেথেটিক ফলাফল, 8.4% পাৰ্চেণ্টেজ, 95 জন ছাত্ৰ ছাত্ৰী আছিলে, তাৰে সৰ্বাধিকে উত্তীৰ্ণ হ'ব পৰা নাই। গতিকে তেনেকুৱা চৰকাৰী বিদ্যালয় আছে গগৈ ডাঙৰীয়া? বৰা ডাঙৰীয়া হ'ব পাৰে, মই কিন্তু শিৱসাগৰ জিলাৰ ফলাফল আজি তৎমুহূৰ্ততে যিটো উলিয়ালোঁ দেখা পালোঁ যে 3rd ডিভিজনত পাছ কৰিছে মাত্ৰ 1,475 জনে, ইয়াৰ পৰিৱৰ্তে প্ৰথম বিভাগত পাছ কৰিছে 2,630 জনে। ইয়াৰ দ্বাৰা আমাৰ কি সূচাইছে যে আমাৰ গুণগত মানদণ্ড লাহে লাহে চৰকাৰী বিদ্যালয়তে হওক বা অন্য বিদ্যালয়তে হওক আগবাঢ়ি গৈছে। আৰু ঠিক তেনেকৈ দ্বিতীয় বিভাগতো 2,958 জনে পাছ কৰিছে। আৰু ইয়াত দেখা পাইছোঁ যে চৰকাৰী বিদ্যালয় হাৰেই শিৱসাগৰত বেছি, আৰু ইয়াত অসমীয়া মাধ্যমৰ বিদ্যালয়ে ফলাফলৰ ক্ষেত্ৰত 100% ৰিজাল্ট কৰিছে কেইবাখনো চৰকাৰী বিদ্যালয়ে। গতিকে কিছু অঞ্চলত হয়তো ইয়াৰ প্ৰভাৱ বেয়া থাকিব পাৰে, কিন্তু শিৱসাগৰত ভালেই চলি আছে। হয় গগৈ ডাঙৰীয়া, আৰু আমি সেই প্ৰাক্তন যিসকল পূৰ্বতে যিসকল স্থান পাইছিলে তেওঁলোকক আজি আমি আনি পেলাই আনি দৰ্শকসকলক দেখুৱাব বিচাৰিছোঁ, তেওঁলোকে কি কৰি আছে সেয়াও ক'ব বিচাৰিছোঁ, বা ছেবাৰ তৰফৰ পৰা সেই আগতে বিগত বছৰসমূহত স্থান পোৱাসকলৰ যদি এক সমন্বয়
স্থাপন কৰিব পৰা যায় তেওঁলোকে কি কৰি আছে তেওঁলোকক ৰোল মডেল হিচাপে যদি উপস্থাপন কৰিব পৰা যায় তেতিয়া চাগৈ ফলপ্ৰসূ হ'ব ছাত্ৰ ছাত্ৰীসকলে এজন ৰোল মডেল লিখিব মই আপোনাৰ ওচৰলৈ পুনৰ আহিম আমাৰ সৈতে সংযুক্ত হৈ আছে ডক্টৰ অনুপম শইকীয়া আই আই টি গুৱাহাটীৰ পৰা অনুপম শইকীয়াই 1989ত তেওঁ 18তম পজিশ্যন পাইছিলে আৰু ইতিমধ্যে মই জনাইছোঁৱে তেওঁ অসমৰ একমাত্ৰ ৰেংলাৰ অনুপম শইকীয়া আপোনাক সুধিব বিচাৰিম ইতিমধ্যে আপুনি গম পাইছেই এই যি ৰেংকিং ব্যৱস্থা এই ৰেংকিং ব্যৱস্থা আঁতৰি যাব আপুনি যি ৰেংক পাইছিল সেই ৰেংকটো আপুনি কেনেভাৱে লৈছিল স্প্ৰিং বৰ্ড হিচাপে লৈছিল নে বুজা ফিল বুজা হিচাপে আপুনি অনুভৱ কৰিছিল আপুনি কি কি জনাব বিচাৰিব আপোনাৰ অডিঅ' অহা নাই নম্বৰ পজিশ্যনটোত মই হতাশে হৈছিলোঁ কাৰণ মই অংকত 100 ভিতৰত 58 নম্বৰহে পালোঁ মই য'ত মই 100 নম্বৰ পাম বুলি ভাবি আছিলোঁ আৰু যাৰ কাৰণে মই 18 নম্বৰ পজিশ্যন পালোঁ আৰু সেইটোৱে মোক আচলতে বহুত ডিমটিভেটে কৰিছিলে বুলি ক'ব লাগিব প্ৰেচাৰটো কোনো ফিলেই কৰা নাছিলোঁ কিন্তু মই তাৰপাছত হায়াৰ ছেকেণ্ডেৰী কাৰণে মোৰ অলপ উৎসাহটো কমি গৈছিলে আৰু পৰীক্ষাক মই অলপ পাতলাই ল'বলৈ শিকিছিলোঁ যাতে পৰীক্ষাৰ কাৰণে পৰীক্ষাৰ গুৰুত্ব মই নিজে মানে যাতে নিজকে প্ৰবোধ দিবলৈকে হয়তো পৰীক্ষাৰ গুৰুত্বটো মই নিজৰ মাজতে কমাই দিছিলোঁ গতিকে মই ভাবোঁ যে কিন্তু সেই পৰীক্ষাটোৰ কাৰণে যিটো প্ৰস্তুতি আছিল সেই প্ৰস্তুতিয়ে মোক গোটেই ভৱিষ্যত জীৱনত সদায় সহায় কৰি আহিছে মই ভাবোঁ যে 8-9-10ত মই যিদৰে প্ৰস্তুতি চলাইছিলোঁ মই ভৱিষ্যত জীৱনত তাৰ সুফল সদায় পাই আহিছোঁ কিন্তু ৰিজাল্টটো লৈ মই খুবেই সেইটো সময় মুহূৰ্তত মই বুজি পোৱা নাছিলোঁ যে ইয়াৰ ইমান ছিগনিফিকেঞ্চ আচলতে নাই আচ্ছা ৰেংকিঙৰ ছিগনিফিকেঞ্চ আচলতে আপুনি ক'ব বিচাৰে নাই গতিকে মই ইয়াতে সেইটোৱে কথা পাতি আছিলোঁ ৰেংকিঙে ছাত্ৰ ছাত্ৰীসকলক পৃথক পৃথকে কৰে নেকি ই এক শৈক্ষিক জাতিবাদ একাডেমিক ক্লাছ ছিষ্টেম মানে এইটো আমাক বহুত আত্মবিশ্বাস বঢ়াব পাৰে বা আমাক এটা প্ৰেৰণা দিব পাৰে আগবাঢ়ি যাবলৈ আনহাতে কিছুমানৰ মনলৈ যাতে হতাশা নাহে সেইটোৰ প্ৰতি আমি সজাগ হ'ব লাগিব কাৰণ কোনোবাই যদি 2-3 নম্বৰৰ কাৰণে স্থান নাপালে কিন্তু আচলতে গুণগতভাৱে কোনো বিশেষ একো পাৰ্থক্য নাই তেওঁলোকৰ ষ্টেণ্ড কৰাসকলৰ সৈতে গতিকে আমি হয়তো এক কিছু প্ৰকাৰে কেতিয়াবা আমি হয়তো অলপ অহেতুক গুৰুত্ব দিওঁ বা একেটা পৰীক্ষা হয়তো কেইদিনমান পাছত পাতিলে যিজনে হয়তো 20 নম্বৰত আছে তেওঁ 1 নম্বৰলৈও আহি যাব পাৰে তেনেকুৱা ধৰণৰ কথা হ'ব পাৰে ত' সামান্য ডিফাৰেঞ্চত হয় কিন্তু অভাৰঅল প্ৰস্তুতিটোৱে মই ভাবোঁ যে প্ৰস্তুতিটো কামত আহে ছাত্ৰ ছাত্ৰীসকলক বহুত নিশ্চয় বহুতখিনি সহায় কৰে আৰু যিটো আত্মবিশ্বাস যদি আনি দিছে পৰীক্ষাটোৱে সেইখিনি সহায় কৰিব বা তেওঁলোকে যিদৰে প্ৰিপেৰেশ্যন কৰিলে যাৰ ফলত তেওঁলোকৰ ব্যক্তিত্বত যিখিনি পৰিৱৰ্তন আহিলে বা তেওঁলোকে নিজৰ কিদৰে কষ্ট কৰিবলৈ শিকিলে সেইখিনি বস্তু মই ভাবোঁ বেছি কামত আহিব কিন্তু একজেক্ট পজিশ্যনটো কোনোবাই যদি সেই পজিশ্যনটোতে সন্তুষ্টি লৈ আগলৈ কাম নকৰে যাৰ ফলত আপুনি আগতে কৈছে যে কোনোবা হেৰাই যায় বুলি কৈছে অৱশ্যে হেৰাই যোৱাৰ সংকটত মোৰ আৰু এটা কথা ক'বলৈ আছে এতিয়া যদি কোনোবা এজন খুব ভাল অভিযন্তা তেওঁক আমাৰ জনাৰ উপায় নাই আমি কাক কাক জানো আমি ছাত্ৰৰ 11-12ত ষ্টেণ্ড কৰিলে বা 10ত ষ্টেণ্ড কৰিলে সেইখিনি আমি খবৰ ৰাখোঁ বা হয়তো ISIPS পালে আমি খবৰ ৰাখোঁ কিন্তু যদি এজনে খুব ভাল অভিযন্তাজনে কাম কৰি আছে সেইখিনি আমি জনাৰ অৱকাশ সিমান আমাৰ নাথাকেগৈ গতিকে সেইধৰণে আচলতে হয়তো কোনোবাই হয়তো ভাল কামো কৰি আছে কিন্তু আমাৰ জনাৰ আমি হয়তো কোনোবাই খুব ভালকে গান গালে যিদৰে জানো কিন্তু কোনোবাই যদি খুব ভাল অভিযন্তা এজনে কাম কৰি আছে সেইটো আমাৰ জনাৰ এটা উপায় নাথাকে তেনেকুৱা কথা হয় বৰ সুন্দৰ কথা কৈছে অভিযন্তাগৰাকীও অভিযন্তাগৰাকীও চবতে কৈ ফুৰিব নোৱাৰে যে মই ষ্টেণ্ড কৰিছিলোঁ বা তেওঁৰ অৱকাশ নাথাকে কৈ ফুৰাৰ সেইকাৰণে মই কনক গগৈ ডাঙৰীয়াক এটা সেই এটা কথা উত্থাপন কৰিছিলোঁ যাতে সেই যিসকলে ষ্টেণ্ড কৰিছে সেৱা বা আছাম হায়াৰ ছেকেণ্ডেৰী কাউঞ্চিলে এক সমন্বয় গঢ়িবৰ কাৰণে এখন প্লেটফৰ্ম তেওঁলোকে তৈয়াৰ কৰাৰ অৱকাশ আছে নেকি মই পুনৰ ষ্টুডিঅ'লৈ আহিব বিচাৰিম তাৰপিছত মই দেৱাংগৰ ওচৰলৈ যাম ষ্টুডিঅ'ত আমাৰ সৈতে সংযুক্ত হৈ আছে ভায়লিনীয়া ঠাকুৰীয়া দ্বাদশ স্থান পাইছিলে 2016 চনত ভায়লিনীয়া আপুনি শিক্ষাৰ লগত সমান্তৰালকৈ অন্যান্য কাম কাজবোৰো কো কাৰিকুলাৰ এক্টিভিটিজবোৰ কৰি আছিল আপুনি খেলৰ প্ৰতি আগ্ৰহী তেওঁ মোৰ প্ৰশ্নটো হৈছে ষ্টেণ্ড কৰাৰ মনোবৃত্তি যদি আগৰ পৰাই থাকে ধৰিলে আপোনাক যদি পিতৃ মাতৃয়ে হেঁচা প্ৰয়োগ কৰিছে তুমি ষ্টেণ্ড কৰিবই লাগিব তেতিয়া আপুনি অষ্টম নৱম বা নৱম দশম শ্ৰেণীৰ পৰা পঢ়িবলৈ আৰম্ভ কৰে তেনেক্ষেত্ৰত এই খেলা ধূলাবোৰ পিছপৰি যায় নেকি বা আপুনি কেনেকৈ সমান্তৰালকৈ খেলা ধূলাবোৰো চলাই গৈছিলে আৰু পঢ়া শুনাও চলাই গৈছিলে হয় মই পঢ়াৰ লগতে তেতিয়া ক্লাছ 10ত আৰু এতিয়াও মই ডান্স কৰি আছোঁ সত্ৰীয়া আৰু ভাৰতনাট্যম আৰু লগতে মই এজন টাইকণ্ডো প্লেয়াৰো হয় সেইখিনি সময়ত ছ'চাইটিৰ পৰাই বহুত প্ৰেছাৰ থাকে যে পঢ়া শুনাত বহুত এফেক্ট কৰে ডান্স বা স্পৰ্টছে কিন্তু মোৰ মতেদি আচলতে নকৰে আজিকালি আমি বহুত মেণ্টেল হেলথৰ কথা কওঁ যোনটো এইবোৰ বস্তুৱে আমাক যেতিয়া আমি এছ'চিয়েট হৈ থাকোঁ স্পৰ্টছ বা কো কাৰিকুলাৰ এক্টিভিটিজৰ লগত তেতিয়া আমাৰ মেণ্টেল হেলথটো ভাল থাকে আৰু আমাক বেছিকৈ পঢ়িবৰ কাৰণে সচৰাচৰ পিতৃ মাতৃৰ পৰা শুনা যায় খেলা ধূলা বাদ দে পঢ়াত ধৰ ক্লাছ 9 প্ৰায় বাদ দি এতিয়া পঢ়াত ধৰ কিন্তু সেইটো ক্ষেত্ৰত মোৰ মা দেউতা বহুত এক্সেপশ্যনেল আছিলে তেওঁলোকে মোক ছাপৰ্ট কৰিছিল আৰু এতিয়াও কৰে মই এতিয়াও এজনী পাৰফৰ্মিং আৰ্টিষ্ট হয় সত্ৰীয়া আৰু ভাৰতনাট্যমৰ
সো লগতে মই ইঞ্জিনিয়ারিংও পড়ি আছো সো এটা এটা আপনি ইঞ্জিনিয়ারিং পড়ি আছে পারফর্মিং আর্ট হট্রিয়া ডান্স আপনি করে তে কথাটো হইছে আপনি স্থান লাভ কৰিছে স্থান লাভ কৰি আপনি হট্রিয়া ডান্সত বা পারফর্মিং আর্টত ক্যারিয়ার বনাবলৈ আগ বাঢ়িব নাই না অভিজনতাই হবো নাই মোৰ এইম বেলেগ হয় কিন্তু মই প্যারেলেলি ডান্সটোও চলাই ৰাখিব বিচাৰো কাৰণ হেতুৱে মোক হ্যাপিনেস দিয়ে এই কাৰণে মোৰ কাৰণে হ্যাপি হোৱাটো বেছি ইম্পর্টেন্ট মানুহে কি ভাবে হেতু দ্যাট ইজ এন আর্টিস্টিক প্লেজার মই খুদিও বিচাৰিছো মানে একাডেমিকালি যি ভাল হি তেওঁলোকে সেই সমূহ পন্থা বা সেই সমূহ কেৰিয়াৰ গ্ৰহণ কৰে নে জানিব বিচাৰিছিলো কৰে মই হেতু জানিব বিচাৰিছো মই দেবাঙ্গ ডক্টৰ দেবাঙ্গ ৰাজ নেওগ আমাৰ সৈতে সংযুক্ত হৈ আছে 2004 চনত প্ৰথম স্থান দখল কৰিছিলে দেবাঙ্গ ৰাজ নেওগে দেবাঙ্গ আপোনাক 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 সেই তেতিয়া প্ৰথম প্ৰথম পৃষ্ঠা শিৰোনাম দখল কৰিছিল আপুনি এতিয়া মানুহে পাহৰিলে নেকি আপোনাক মই পাহৰা বা মনত ৰখাটো বেছি গুৰুত্ব দিয়া নাছিল মই লাইটাৰ নতুন সুধিছো মোৰ কথা আছিল হয় মোৰ লক্ষ্যটো আছিল সদায় মই যিখিনি কষ্ট কৰি যিটো প্ৰথম স্থান পাইছিলোঁ আৰু যিখিনি শিকিলোঁ শইকীয়া ছাৰেও ক'লে সেইখিনি কথাই যে যিখিনি আমি কষ্ট কৰোঁ সেইখিনি বহুত মূল্যৱান আমি কিবা এটা শিকোঁ এই প্ৰচেছটোত যেতিয়া আমি এটা মনত এটা ইচ্ছা থাকে যে মই হয়তো এজন ৰেংক হোল্ডাৰ হ'ব বিচাৰোঁ আৰু সেই যিটো এটা মই প্ৰচেষ্টা যিটো এটা কষ্ট কৰিবলৈ শিকিলোঁ সেইটো মই কণ্টিনিউ কৰি যোৱাটোৱেই মোৰ এটা ইচ্ছা আছিল আৰু নেক্সট ফেজবিলাকত ধৰক মই ইঞ্জিনিয়াৰিং হওক বা মোৰ পি এইচ ডি কৰাতে হওক বা জব হিচাপেই হওক মই তাতে সেই যিখিনি লাৰ্ণিং কৰিলোঁ যিখিনি শিকিলোঁ সেইখিনি মই কণ্টিনিউ কৰিব বিচাৰিলোঁ আৰু আই থিংক মনত ৰখাটো হয়তো ভিতৰত সকলোৱে বিচাৰে যে এনেকুৱা এটা কাম কৰোঁ যিটো সকলোৱে মনত ৰাখক কিন্তু সেইটো হয়তো মোৰ হাতত এণ্টায়াৰলি নাই কাৰণ এজ শইকীয়া ছাৰেও ক'লে যে হয়তো বহুত বেলেগ বেলেগ ধৰক প্ৰফেশ্যনত আছে মানুহ হয়তো আমি তেওঁলোকক নাজানো কিন্তু তেওঁলোকেও দেশৰ কাৰণে পৃথিৱীৰ কাৰণে বহুতখিনি ভাল কাম কৰি আছে হয় দেশৰ পৃথিৱীৰ কাৰণে বহুত কাম কৰি আছে মই আপোনাক আৰু এটা কথা সুধিব বিচাৰিম যেতিয়া সাংবাদিকসকল আপোনাৰ ওচৰলৈ আহিছিল 2004 চনত আপুনি যেতিয়া তেতিয়া তেওঁলোকে সুধিছিল স্বাভাৱিকতে কি হ'ব বিচাৰি বা ভৱিষ্যতত সপোন কি যিটো কৈছিলে সেয়াই হ'লনে আপুনি হয় মই সেইটো সময়ত বহুতে সুধিছিলে তুমি কি হ'ব বিচাৰা তো মই কৈছিলোঁ যে মই আই আই টি গুৱাহাটীত জইন কৰিব বিচাৰোঁ তো একচুৱেলি মই পাছত আই আই টি জেই পাছ কৰি মই আই আই টি গুৱাহাটীতে জইন কৰিলোঁ চ' সেইটো এটা অহা মোৰ পুৰণ হ'ল কিন্তু সেইখিনিতে মই তেতিয়া ৰিয়েলাইজ কৰিলোঁ যে সেইটোতে শেষ নহয় তেতিয়া মোৰ আছিল যে নেক্সট ষ্টেপটো হ'ল পি এইচ ডি কৰা মই পি এইচ ডি কৰিলোঁ আৰু ফাইনেলি মই আই আই টি গুৱাহাটী এজ এ ফেকাল্টি জইন কৰিলোঁ গতিকে সেইটো সময়ত মই ৰিয়েলাইজ কৰিলোঁ যে হয় মানে ইমান দূৰলৈ চিন্তা কৰাৰ মানে হয়তো কেপাচিটি নাছিল সক্ষম নাছিলোঁ মই কিন্তু এটলিষ্ট এটা ফেজলৈ মই ডিচাইড কৰিছোঁ যে হয় মই আই আই টি গুৱাহাটীত জইন কৰিম মানে যি যি স্থান স্থান লাভ কৰা যি ঘটনা সেই ঘটনাটোক বা সেই গোটেই প্ৰক্ৰিয়াটোক স্প্ৰিং বৰ্ড হিচাপে ব্যৱহাৰ কৰিছে আপুনি ডক্টৰ দেবাংগ বুজা হিচাপে গ্ৰহণ নকৰি হয় মানে মই জাষ্ট এটা কথা ক'ব বিচাৰোঁ যে যেতিয়া মই প্ৰথম ৰেংক পালোঁ অফক'ৰ্ছ অলপ ষ্ট্ৰেছ আহে অলপ মানে সকলোৰে পৰা যে তুমি ফাৰ্ষ্ট ৰেংক কৰিছা মেট্ৰিকত গতিকে হায়াৰ ছেকেণ্ডেৰী তুমি ফাৰ্ষ্ট হ'বানে সেই ধৰণৰ কুৱেশ্যন সোধে যিটো এজ মানে এক দুই মাৰ্কৰ কাৰণে প্ৰথম 10টা ৰেংকত থাকে গতিকে সেইটো ক'ব পৰা নাযায় কিন্তু এটা মানে প্ৰেছাৰ এটা পৰে কিন্তু যিহেতু মই ফাৰ্ষ্ট ৰেংক কৰাৰ পাছত এটা ভাল হৈছিল যে মই মোৰ বাৰটো বহুত হাই হৈছিল যে মই জানিছিলোঁ যে মই এতিয়া মোৰ সকলোৱে মোৰ প্ৰতি চাই আছে গতিকে মই যিহেতু যিটোৱে কাম কৰোঁ হয়তো মোৰ সম্পূৰ্ণ মোৰ মানে যিখিনি মই পাৰোঁ মোৰ কেপাচিটিখিনি দিব লাগিব চ' সেইটো মোৰ কাৰণে এটা যথেষ্ট ভাল হৈছিল মোৰ সেইবুলি হয় ধন্যবাদ ধন্যবাদ ডক্টৰ নেওগ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই ষ্টুডিঅ'লৈ পুনৰ আহিম আপোনালোক কিছু সময় অপেক্ষা কৰক পুনৰ আপোনালোক তিনিজনৰ ওচৰলৈ যাব বিচাৰিম মই আজিৰ মোৰ উদ্দেশ্য সেইটোৱে আপোনালোকক অসমৰ দৰ্শকৰ ওচৰলৈ লৈ অহা স্থান পোৱা হিচাপে পূৰ্বৰ মই পাঠক ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিব বিচাৰিম যিসকল পূৰ্বৰ স্থান পোৱা লোকসকলে যিখিনি মনৰ কথা ক'লে তাৰ পৰা কি মূল্যাংকন কৰে আপুনি কেনেদৰে চাই তেওঁলোকে বুজা হিচাপে নাই লোৱা কিন্তু স্প্ৰিং বৰ্ড হিচাপে লৈছে ভায়লিনাই স্প্ৰিং বৰ্ড হিচাপে লৈছে আৰু সমান্তৰালকৈ তেওঁ ভায়লিনাই সংগীত চৰ্চা কৰে এইখিনি তেওঁলোকৰ অস্বাভাৱিক কথা একো নাই তেওঁলোকে যিখিনি তেওঁলোকৰ অনুভৱ অনুভৱখিনি পিছত হয় সেই অনুভৱখিনি আৰু এক্সপিৰিয়েঞ্চ হয় সেই এক্সপিৰিয়েঞ্চৰ এতিয়া এটা ৰেংক পালে যে তেওঁ সত্ৰীয়া নৃত্য কৰিব নোৱাৰে এনে কোনো কথাটো কথা নাই যে তেওঁ অন্য কথাত তেওঁ এংগেজ নহ'ব এনে কোনো কথা নাই আৰু আৰু এটা কথা আছে কি এই ক্ষেত্ৰত যি ৰেংক পোৱাৰ ক্ষেত্ৰত মই আৰু এটা কথা কওঁ যে ৰেংক পাইছে কিন্তু তেওঁৰ জীৱনৰ উদ্দেশ্যটো কি নিজৰ কাৰণে তেওঁ এটা কেৰিয়াৰ বিল্ডিং কৰিছে নে এটা এটা মাইণ্ডছেট ফৰ ছ'চিয়েল ছাৰ্ভিচ এই ধৰণৰ কথাবিলাকো কিন্তু আছে মই এটা নিজৰ কেৰিয়াৰ বিল্ডিং এটা কৰিলোঁ এজ এ পলিটিচিয়ান মই কেৰিয়াৰ বিল্ডিং এটা কৰিলোঁ উইদাউট এনি ৰেছপনচিবিলিটি কোনোবাজন অভিযন্তা হৈ পেলাই ৰাস্তা বনাইছে দলং বনাইছে সেই ধৰণে সমাজক সমাজক সেৱা কৰিছে কোনোবাই তেওঁলোক তেওঁলোক শিক্ষক তেওঁলোকে ছাত্ৰ ছাত্ৰীক পাঠদান কৰিছে সেই ধৰণে তেওঁলোকে সেৱা কৰিছে সমাজৰ ন গতিকে সমাজৰ যিটো সেৱা বা যিটো ভেলু ছিষ্টেম সেই ভেলু ছিষ্টেমটো ইট শ্বুড বি ৰিভেলুড নাও সেনেকুৱা কথাবিলাক হৈছে এতিয়া
যে কথাটো হৈছে কি এতিয়া এতিয়া ধৰক আপোনাৰ বহুত আপোনাৰ যিসকলে ৰেংক পাইছে ৰেংক পোৱা অভিযন্তা হৈছে তেওঁলোকৰ বিৰুদ্ধে এতিয়া আপোনাৰ ক্ৰিমিনেল কেছ হৈছে থাকিব পাৰে পুনৰহিম এজন স্থান পোৱা ছাত্ৰ শিক্ষাৰ্থী আমাৰ সৈতে সংযুক্ত হৈছে দিগন্ত আপুনি খুব সম্ভৱ টিয়কৰ পৰা সংযুক্ত হৈছে কোন আছে আপোনাৰ সৈতে তেওঁৰ মনৰ কথা জানিব বিচাৰিম স্থান পোৱা যিগৰাকী শিক্ষাৰ্থী হয় হয় পাৰ্থ চাওক আজি অত্যন্ত এটা ভাল লগা খবৰ টিয়কৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিলে পঞ্চম স্থান লাভ কৰি ইতিমধ্যে শেহনাজ অঞ্জুম ইয়াছমিন যিগৰাকী শিক্ষাৰ্থীয়ে বেনগাৰ্ডেন হাই স্কুলৰ পৰা পঞ্চম স্থান দখল কৰিছে অত্যন্ত এটা ভাল লগা খবৰ মই পোনে পোনে পাৰ্থ মই তেওঁৰ মনৰ ভাৱ ল'ম আজিৰ তাৰিখটো আমি পুৱাৰে পৰা তেওঁৰ প্ৰতিক্ৰিয়া লৈছো কিন্তু এই মুহূৰ্তত আমি অঞ্জুমাৰ কাষলৈ আহিছো কি ক'বা অত্যন্ত আজি এটা ভাল লগা দিন এটা স্মৰণীয় দিন তোমাৰ কাৰণে মোৰ আজি বহুত ভাল লাগিছে মই এক্সপেক্ট কৰা নাছিলো সেইটো কাৰণে তাৰ বহুত ভাল লাগিছে খবৰটো শুনি পেলাই যিহেতু লকডাউনৰ কিছু প্ৰভাৱ পৰিছিলে সমস্যা অলপ জটিল আছিলে তাৰ মাজতো যথেষ্ট কষ্টৰ বিনিময়ত আজি এই ফলাফল কেনেকুৱা ধৰণে প্ৰিপেৰেশ্যন নিজকে কেনেকুৱা ধৰণে কৰা হৈছিলে প্ৰিপেৰেশ্যনটো তেনেকুৱা প্ৰিপেৰেশ্যন যেনেকুৱা মেট্ৰিকৰ কেণ্ডিডেটে এজনে কৰে তেনেকুৱা প্ৰিপেৰেশ্যন হোৱা নাছিলে কাৰণ আমি ওৱান ইয়াৰ কমপ্লিটলি নেপালোঁ আমাৰ বেটছটোৰ কথা কৈছোঁ তেওঁলোকে ওৱান ইয়াৰ পঢ়া নাছিলে তাৰ উপৰিও লকডাউনত বহুত মাহ গ'ল তাৰপিছত আমাৰ ছেপ্টেম্বৰৰ পৰা স্কুল খোলাৰ পিছৰ পৰা পৰীক্ষা তেনেকৈ কেইটামান ক্লাছ তেনেকেই আৰু পাৰ্থ চাওক অঞ্জুমৰ দেউতাক আছে যিগৰাকী এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী আৰু তেওঁ কিন্তু আমাৰ দিনৰ ভাগত এটা কথা অৱগত কৰিছিলে যে কোনো ক্ষেত্ৰতে অঞ্জুমক তেওঁ পঢ়াৰ ক্ষেত্ৰত অভাৱ অনুভৱ কৰিবলৈ দিয়া নাছিলে মই অকণমান আপোনাৰ ওচৰলৈ আহিছো আজি নিজৰ কন্যাৰ যিটো সফলতা সেই সফলতাৰ আঁৰত আপোনাৰ পিতৃ মাতৃৰ হাতখন থাকেই কি ক'ব কেনেকুৱা অনুভৱ হৈছে এই মুহূৰ্তত মই মানে ছোৱালীজনী যিটো আজি ৰিজাল্ট পাইছোঁ সেইটো মই মোক খুব সুখী হৈছোঁ এইটো কাৰণে হৈছোঁ তাইক যিকাৰণে কষ্ট কৰিছিলোঁ যেনেকৈ আমি চলাব পাৰিব লাগিছিল তেনেকৈতো কৰা নাই তাই যি বিচাৰিছে তেনেকৈ দিছোঁ আৰু তেনে সম্পূৰ্ণ দিব পৰা নাছিলোঁ কিন্তু তাই সুখী তাই পঢ়িলে তেনেকৈ ময়ো আজি সুখী মই আজি মানে তাইক লৈ খুব গৌৰৱান্বিত কৰোঁ আৰু সকলো অসমবাসীকে মই কওঁ তাইক আশীৰ্বাদ কৰক ভৱিষ্যতে যাতে তাই কিবা এটা ভাল হয় আৰু হয় হয় দিগন্ত মই আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ হয় হয় দিগন্ত কোনোবাই যদি স্থান পায় সেই স্থানত আনন্দিত হৈ পৰে স্থানীয় লোকসকলে স্থান পোৱা ছাত্ৰ ছাত্ৰীসকলে কেৱল নিজৰ কাৰণে নহয় নিজৰ ঘৰখনৰ কাৰণে নহয় এক আনন্দৰ পৰিৱেশ কঢ়িয়াই আনে সমগ্ৰ অঞ্চলটোৰ কাৰণে এয়া সঁচা কথা আৰু তাৰ কাৰণে এক্সপেক্টেশ্যন বাঢ়ে সেই অঞ্চলৰ লোকসকলৰ বা অসমৰ লোকসকলৰ মই এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত পুনৰেই আলোচনা আগবঢ়াই যাম আমাৰ সৈতে সংযুক্ত হৈ থকা বৰ্ণালী ডেকা দেৱাংগ আৰু অনুপম শইকীয়া তেওঁলোকক আৰু দুটামান কথা সুধিম তেওঁলোকক কিন্তু এই মুহূৰ্তত মই ল'ব লাগিব এটা বাণিজ্যিক বিৰতি নমস্কাৰ প্ৰিয় দৰ্শক বিৰতিৰ পিছত সকলোকে স্বাগতম জনাইছোঁ আজি আমাৰ বিষয় হৈছে মেট্ৰিক পৰীক্ষাৰ ফলাফল স্থান পোৱাসকলৰ বিষয়ে কথা পাতি আছিলোঁ আৰু তাৰপিছত আমি কথা পাতিম যিসকলে অৱতীৰ্ণ হৈছিল কিন্তু সফলতা লাভ নকৰিলে কিন্তু এই মুহূৰ্তত স্থান পোৱা কাৰ্বি আংলঙৰ পৰা স্থান পাইছে কাৰ্বি আংলং আমাৰ সৈতে সংযুক্ত হৈছে আমাৰ জ্যেষ্ঠ সাংবাদিক বিপুল ব্ৰমণৰ ওচৰলৈ যাব বিচাৰিম তেওঁৰ যোগেদি যিসকলে স্থান পাইছে তেওঁলোকৰ মনৰ কথা জানিব বিচাৰিম ইতিমধ্যে কাৰ্বি আংলঙৰ পশ্চিম কাৰ্বি আংলঙত আনন্দৰ জোৱাৰ উঠিছে সকলো উৎফুল্লিত এগৰাকী ছাত্ৰক লৈ আমাৰ লগতে উপস্থিত আছে মৃদুপৱন কলিতা আজি যি হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হাই মাদ্ৰাছা পৰীক্ষাৰ ফলাফল ঘোষণা কৰিছে তাত অসমৰ ভিতৰতে তৃতীয় স্থান লাভ কৰিছে খেৰণি ডন বস্কো স্কুলৰ ছাত্ৰ কোভিডৰ সময় আমাৰ যিটো স্কুল আছিলে বহুত মানে ৰেছপনচিবিলিটি লৈছিলে অনলাইন ক্লাছ ৰেগুলাৰলি কৰিছিলে মানে সদায় আমাক গাইড কৰিছিলে এইটো কৰা এইবিলাক কৰা সদায় মানে হোমৱৰ্ক দি আছিলে সদায় যে আমি এইবিলাক পঢ়া শুনা মানে ডেইলি কৰি থাকোঁ তাৰপিছত লগতে আমাৰ টিউশ্যনো আছিলে টিউশ্যনত পঢ়াই আছিলে তাৰপিছত মই নিজেও অকণ প্ৰিপেয়াৰ কৰিলোঁ লগতে মেট্ৰিকৰ কাৰণে বহুত প্ৰিপেয়াৰ কৰিছোঁ যেতিয়াও মোবাইল আছিলে মায়ে মোবাইলটো দি দিছে মাৰ মোবাইল হয় দি দিছিল তাৰপিছত কৈছিলে যে ইউটিউবত চোৱা বা গুগলত চোৱা চব জেগাত মানে পঢ়া মানে যিটোত মোৰ লাভ হয় সেইটো কৰা মই সেইবিলাক কৰিলোঁ অকণ প্ৰিপেয়াৰ কৰিলোঁ নিজকে সেইবিলাক কাৰণে তুমি ভাবিছিলা নে যে অসমৰ ভিতৰত তৃতীয় হ'ম বা পৰীক্ষা দিয়াৰ পিছত গম পাই নহয় যে কিমান মাৰ্ক মই নাপাব পাৰোঁ কি ভাবিছিলা তুমি হয় পৰীক্ষা দিয়াৰ পিছত মোৰ এটা কনফিডেঞ্চ এটা আছিলে
যে মই ভাল মাৰ্ক পাম, মই মোৰ এটা মানে ভাবি আছিলোঁ যে মই টপ টেনত আহিম বুলি, টপ টেনত এবাউট টেন বা নাইন হিমকৈ আহিম বুলি ভাবি আছিলোঁ, কিন্তু মই আশা কৰা নাছিলোঁ যে মই টপ থ্ৰীত আহিম বুলি। হ'লেও এতিয়া টপ থ্ৰীত আহি পেলাই বহুত সুখী হৈছোঁ মই। প্ৰিয় দৰ্শক, সেয়া আছিল কাৰ্বি আংলঙৰ পৰা সুখৰ বতৰা। আজি চাবলৈ গ'লে উত্তৰ, দক্ষিণ, পূব, পশ্চিম অসম সকলোৰে পৰা তেনেধৰণৰ সুখৰ বতৰা আহিছে। মই ইতিমধ্যে জনাইছোঁ, স্থান যিসকলে পায় সেই অঞ্চলত আনন্দৰ বন্যা বয়, সেই অঞ্চলৰ লোকসকল আনন্দিত হয় স্বাভাৱিকতে, কাৰণ সেই অঞ্চলৰ লোকসকলে এক প্ৰত্যাশা দেখা পায় সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ যোগেদি। মই সংযুক্ত হ'ব বিচাৰিম কোকৰাঝাৰ উপায়ুক্ত বৰ্ণেল ডেকাৰ সৈতে। এতিয়া মই জনালোঁ 1994 চনত তেওঁ স্থান পাইছিলে। বৰ্ণালী, আপুনি আপোনাৰ যি 1994 চনত স্থান পাইছিলে সেই বিষয়ে আপুনি ক'লে, কিন্তু কথাটো হৈছে মই সকলোকে সুধিছিলোঁ, আৰু চাগৈ 2023 চনৰ পৰা চাগৈ বা 2024 চনৰ পৰা মেট্ৰিক পৰীক্ষা নাথাকিব বা এই ধৰণে আমি অৱকাশ নাপাম স্থান লাভ কৰাসকলৰ সৈতে কথা বতৰা পাতিবলৈ, CBSEৰ যি অনুৰূপ ধৰণে ইয়াতো সেই পদ্ধতি চাগৈ হ'ব। আপোনাৰ কি মতামত এই সন্দৰ্ভত? পূৰ্বৰ যি ব্যৱস্থা, ৰেংকিং ব্যৱস্থা, সেই ৰেংকিং ব্যৱস্থা উঠাই যদি দিয়া হয় আমাৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব বুলি আপুনি ভাবে নেকি? ইয়াতে পাৰ্থ দুটা কথা আছে। এটা ধৰক আপুনি যদি চাই যে এতিয়া পাৰ্চনেলি মোৰ ব্যক্তিগত যিটো অভিজ্ঞতা, মই বহুত কম্পিটিটিভ হয়, কম্পিটিশ্যনত থ্ৰাইভ কৰোঁ। যেতিয়া প্ৰেছাৰ থাকে, যেতিয়া কম্পিট কৰিবলগীয়া হয়, মোৰ পাৰ্ফৰ্মেঞ্চটো বহুত ইম্প্ৰুভ কৰে। তো তেনেধৰণৰ লোকো থাকিব যিসকলে আণ্ডাৰ প্ৰেছাৰ দে পাৰফৰ্ম বেটাৰ। কিন্তু এই কথাটোও হয় যে যিখিনি এতিয়া ধৰক সফল হ'ব পৰা নাই বা যিসকলে এক নম্বৰ দুই নম্বৰত এটা ৰেংক মিছ কৰিলে, তেখেতসকলৰ কাৰণে চাইক'লজিকেলি ট্ৰমা বহুতখিনি হয়। আৰু যিটো কথা আই থিংক অনুপম শইকীয়া বা আগৰ এজন বক্তাই কৈছে যে গ্ৰেডিং ছিষ্টেম এটা আমি আনিব লাগে, আৰু যিটো বাহিৰা ৰাজ্যত, বাহিৰা কাণ্ট্ৰিজত গ্ৰেডিং ছিষ্টেম আছে, তাৰ পৰা বেটাৰ পাৰফৰ্মেঞ্চ দেখা গৈছে। এই কথাটোও হয় যে এটা চাইক'লজিকেল পইণ্ট অফ ভিউৰ পৰা আমি যদি দেখোঁ যে যিটো ষ্ট্ৰেছ লেভেল আজিকালি আছে, এটা ষ্টাডি মই ৰিচেণ্টলি পঢ়িছিলোঁ যে আজিৰ হাইস্কুল ষ্টুডেণ্ট এটাৰ যিটো ষ্ট্ৰেছ লেভেল, 1950s যিসকল চাইকিয়াট্ৰিক পেচেণ্ট আছিলে সেইসকলৰ ষ্ট্ৰেছ লেভেলৰ সমান। চ' ডেফিনেটলি ষ্ট্ৰেছ লেভেলচ বহুত বাঢ়ি গৈছে। তো যেতিয়া এটা গ্ৰেডিং ছিষ্টেম হয়, তেতিয়া আপুনি আন কাৰোবাৰ লগত কম্পিট নকৰে, আপুনি নিজৰ লগত কম্পিট কৰে যে মই নাচাওঁ যে অমুকৰ এইটো হৈছে, অমুকে ফাৰ্ষ্ট হ'ব নে মই ফাৰ্ষ্ট হ'ম, মই চাম যে মই এ প্লাছ গ্ৰেড পাব লাগে, মই এইটো ছাবজেক্টত ইমান গ্ৰেড পাব লাগে। চ' ষ্ট্ৰেছ লেভেলচখিনি ডেফিনেটলি কমিব। চ' সেইটো এটা কথা আমি আৰু অলপ এনালাইচিছ কৰিব লাগে। সেইটো হয়তো মই অকলে বা আন এজনে অকলে ক'লে নহ'ব, কিন্তু আৰু অলপ ডিটেইল ষ্টাডি, আৰু অলপ ডিটেইল এনালাইচিছ কৰি পেলাই এটা সিদ্ধান্ত তাৰ বিষয়ে ল'ব। হয়, বৰ সুন্দৰ কথা। মই পাঠক ডাঙৰী, আপোনাৰ পৰা জানিব বিচাৰিম। প্ৰথম কথাটো হৈছে বৰ্ণালী ডেকাই কৈছে প্ৰতিযোগিতা প্ৰয়োজন, তেওঁ প্ৰতিযোগিতা ব্যক্তিগতভাৱে ভাল পায়, প্ৰতিযোগিতাত তেওঁ ভাল পাৰফৰ্ম কৰে। দ্বিতীয়টো হৈছে ষ্ট্ৰেছ লেভেল, আপুনি কিদৰে প্ৰত্যুত্তৰ দিয়ে? নহয়, প্ৰতিযোগিতামূলক এটা কম্পিটিটিভ এটিটিউড বা কম্পিটিটিভ এটা মাইণ্ডছেটটো লাগিবই, সেইটো এচেনচিয়েল। আৰু প্ৰতিজন প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীৰ মাজত সেই যিটো কম্পিটিটিভনেছ, সেইটো আমি আচলতে জাগ্ৰত কৰিব পাৰিব লাগিব। আৰু সেই দায়িত্বটো কিন্তু এখন বিদ্যালয়ে সেই পৰিৱেশটো সৃষ্টি কৰিব পাৰিছে না নাই, সেই এটা কথা। আৰু দ্বিতীয় কথাটো কি, ষ্ট্ৰেছৰ কথাটো কৈছে, ষ্ট্ৰেছটো থাকিবই। আৰু লাইফ ইজ নট এ ষ্ট্ৰেইট লাইন, মই এইটো দেখিছোঁ যে লাইফ ইজ নট এ ষ্ট্ৰেইট লাইন। আৰু লাইফ যদি আপুনি ইউ গো এহেড, তেতিয়াহ'লে আপুনি কিন্তু বহুতখিনি ট্ৰাবল ক্ৰছ কৰিব লাগিব। আৰু এটা কথা কিন্তু এই ক্ষেত্ৰত ঠিক হয় কি, যে আমাৰ যিটো সামাজিক যিটো স্থিতি, যে এটা আপোনাৰ মিডল ক্লাছ মেন, এটা হায়াৰ ক্লাছ মেন, এটা লোৱাৰ ক্লাছ মেন, তেওঁলোকে কিন্তু সেই সাবিধানখিনিতো দিব পৰা নাই। গতিকে তাৰ কাৰণে কি হৈছে কি, আপোনাৰ নিজৰ যিটো ছাত্ৰ বা সন্তানসকল কিন্তু তাৰ দ্বাৰা এফেক্টেড হৈছে। গতিকে সেই কথাবিলাকো কিন্তু প্ৰয়োজনীয় আছে। আৰু সেইকাৰণে আমি এটা কথাৰ ওপৰত সদায় গুৰুত্ব দিওঁ যে যিটো এক্সামিনেশ্যন ৰিফৰ্মছৰ ওপৰত কিন্তু আমি কোনো গৱেষণা কৰা নাই আজিলৈকে, কোনো আপোনাৰ কোনো এটা পদ্ধতিগতভাৱে নতুন গৱেষণা আহিছে গৱেষণাৰ পিছতে। আৰু গৱেষণা এইকাৰণে হোৱা নাই যে আপুনি চাব অন্যান্য বহুত বিশ্ববিদ্যালয় কিন্তু বা ফৰেন বহুত বিশ্ববিদ্যালয় কিন্তু আপোনাৰ ধৰক এই এক্সামিনেশ্যন, হাউ টু ৰিফৰ্ম ইট, হাউ টু ডু জাষ্টিছ টু দ্য ষ্টুডেণ্ট, সেই কথাটোৰ ওপৰত কিন্তু খুব গৱেষণা যে হৈছে মই এতিয়া নাভাবোঁ, আৰু গৱেষণা মই দেখা নাই। গতিকে এই কথাটো আছে। আৰু এটা কথা আপোনাৰ চাব যে মই ছাবজেক্টিভ এলিমেণ্টৰ কথাটো এইকাৰণে বাৰে বাৰে কওঁ যে ছাবজেক্টিভ এলিমেণ্টৰ মোৰ এখন পেপাৰ, মোৰ পেপাৰখন হয়তো আপোনাক চাব দিলোঁ, আপুনি হয়তো সেই কথাটো ভাল লাগিল, কিন্তু মই এখেতক দিলোঁ, এখেতে হয়তো দেখিলে যে মোৰ কথা ইমান ভাল লগা নাই, তেওঁ দুটা নম্বৰ কম দিলে আপোনাৰ, সেইটো হ'ব পাৰে। গতিকে এই যিটো ছাবজেক্টিভ এলিমেণ্টটো যাতে নাথাকে, ইট শ্বুড বি অবজেক্টিভ, পুৰা অবজেক্টিভলি বস্তুটো হ'ব লাগে, আৰু ছাবজেক্টিভ ভিতৰত থাকিব নালাগে, মূল্যাংকনত ছাবজেক্টিভিটি থাকিব নালাগে। দেৱাংগ, মই আপোনাৰ ওচৰলৈ আহিব বিচাৰিছোঁ।
আপোনাৰ পৰা জানিব বিচাৰিম, ইতিমধ্যে সচৰাচৰ দেখা গৈছে, এইবাৰো দেখা গৈছে, যিমানসকলে স্থান পাইছে তেওঁলোকক যদি সোধা গৈছে তেওঁলোকে ভৱিষ্যতে কি হ'ব বিচাৰে, ডক্টৰ বা ইঞ্জিনিয়াৰ, অৰ্থাৎ তেওঁলোকে বিজ্ঞান গ্ৰহণ কৰিব। স্থান পোৱাসকলক সচৰাচৰ দেখা যায় বিজ্ঞান গ্ৰহণ কৰে। মোৰ প্ৰশ্নটো হৈছে, আপুনিও বিজ্ঞানৰ ছাত্ৰ, আপুনিও স্থান পাইছিলে, মেট্ৰিকৰ যিটো নম্বৰ, সেই নম্বৰটোৰে বিজ্ঞান ল'বনে, কলা ল'বনে, কমাৰ্চ ল'ব, সেইটো ডিচাইড কৰিব পৰা যায়নে? আপুনি কি ভাবে বা আপোনাৰ উপদেশ কি থাকিব? হয়, এইটো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন। চ' মেট্ৰিকৰ জাষ্ট পাছতে এইটো এটা বহুত ডিফিকাল্ট কুৱেশ্যন সকলোৰে আহে, কাৰণ ছাত্ৰজনৰ বা ছাত্ৰীজনৰ হয়তো সেইখিনি কেপাচিটি নাথাকে যে ৰিয়েলি অকলে ডিচিশ্যনটো ল'ব পাৰে। চ' সেইটো সময়ত মই ভাবোঁ যে মানে ধৰক আমাৰ ছ'চাইটিত যিসকল ধৰক মানুহ আছে, যিসকলে অলৰেডি সেইটো প্ৰচেছৰ থ্ৰুদি গৈছে, তেওঁলোকৰ যিসকল ছিনিয়ৰ আছে, চ' তেওঁলোকে এজ এ মেণ্টৰ আই থিংক তেওঁলোকক গাইড কৰিব লাগে, আগবাঢ়ি আহিব লাগে যে তেওঁলোকক মানে কি ধৰণৰ ষ্ট্ৰীমটো ছিলেক্ট কৰিব পাৰে। আৰু সেইটো কেৱল অভিভাৱকসকলৰ ওপৰত এৰি দিব নালাগে, কাৰণ তেওঁলোকেও হয়তো নিজে কিবা এটা হ'ব বিচাৰিছিল, তেওঁলোকৰ নিজৰ সন্তানৰ থ্ৰু বা নিজৰ সন্তানৰ থ্ৰুদি সেইটো কৰিব বিচাৰিছে। কিন্তু অভিভাৱকৰ লগতে মই ভাবোঁ বাকী তেওঁলোকেও বাকী অন্য লোকসকল যিসকলে বিভিন্ন ধৰণৰ ষ্ট্ৰীম লৈছে তেওঁলোকক সুধি ডিছকাছ কৰি আই থিংক সেই সিদ্ধান্ত ল'ব লাগে। মই আপোনাক এই প্ৰশ্নটো এইকাৰণে সুধিছোঁ, এইবাৰ মন কৰিব সকলোৱে, 39 জনে অসমীয়াত 100ৰ ভিতৰত 100 পাইছে 39 জনে, আৰু আগৰ নিচিনা স্ক'ৰিং আগৰ নিচিনা হৈ থকা নাই, স্ক'ৰিং খুবেই মানে আজিকালি নম্বৰ খুব বেছিকৈ পোৱা পৰিলক্ষিত হৈছে। গতিকে কোনোবাই অংকত 100ৰ ভিতৰত 100 পাইছে, বিজ্ঞানত যদি 99 বা 98 পাইছে, তেওঁ বিজ্ঞানৰ প্ৰতি ধাৱমান হোৱা দেখা যায়। আৰু আমি বিগত বছৰটো পাইছোঁ তেনেধৰণে স্থান পাই বিজ্ঞান অধ্যয়ন কৰিবলৈ যোৱা ছাত্ৰ ছাত্ৰীসকল কিন্তু পিছত বিপদত পৰিছে। গতিকে তেনেক্ষেত্ৰত আপুনি সেই মূল্যায়নৰ কথা ক'লে, যি পিতৃ মাতৃ বা শিক্ষক জড়িত হৈ তেওঁলোকৰ যি ষ্ট্ৰীম, সেই ষ্ট্ৰীমটো চুজ কৰিব লাগে, নহয় জানো? হয়, খুবেই সুন্দৰ কথা, এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা আজি আমি দেখা পালোঁ। মই ভায়লিনা আপোনাৰ ওচৰলৈ আহিব বিচাৰিম, আপুনি কি ভাবে, আপুনিও বিজ্ঞান লৈছিলে, গতিকে আপুনি কিভাবে বিজ্ঞান লৈছিলে, আপোনাৰ বিজ্ঞান আৰু অংকত সৰ্বাধিক নম্বৰ পোৱাৰ কাৰণে বিজ্ঞান লৈছিলে নে বিজ্ঞানৰ প্ৰতি আপুনি আকৰ্ষিত হৈছিলে? নাই, মই বিজ্ঞানৰ প্ৰতি আকৰ্ষিত আছিলোঁ, সেইকাৰণে মই ছায়েন্স ষ্ট্ৰীমটো চুজ কৰিছিলোঁ। মোৰ মেথছ ফেভৰেট ছাবজেক্ট আছিলে, সেইকাৰণে মই চুজ কৰিছিলোঁ। আৰু সকলোৱে আই থিংক সেইটো ভাবিয়ে ল'ব লাগে, এটা ষ্ট্ৰীম মেটাৰ নকৰে যে আপুনি ষ্টেণ্ড কৰিছে নে কৰা নাই বা ভাল মাৰ্কছ পাইছে নে নাই, সেইখিনি সময়ত অকল সেই এক্সামিনেশ্যনটোৰ কাৰ মেটাৰ কৰে, সেই সময়খিনিৰ কি হ'ল সেইটো কাৰণে মাৰ্কছ পায়। কিন্তু এজন ল'ৰা বা ছোৱালীয়ে আগৰ পৰা পঢ়ি গম পাব যে নিজৰ কোনটো ছাবজেক্টৰ প্ৰতি মানে ধাউতি আছে, আকৰ্ষণ আছে, সেই ছাবজেক্টটো পঢ়িব লাগে, সেই হিচাপে তেওঁ চুজ কৰে। মই সেই গুৰুত্বপূৰ্ণ কথাটো অনুপম শইকীয়া আপোনাৰ ওচৰলৈ যাব বিচাৰিম। 1991 চনত আপুনি কৈছে, আপুনি 1989 চনত আপুনি কৈছিলে আপুনি মেথামেটিক্সত 58 নম্বৰ পাইছিলে, আৰু যিহেতু আপুনি 18 সংখ্যক স্থান পাইছিলে গতিকে অন্যান্য বিষয়বোৰত চাগৈ ভাল নম্বৰ পাইছিলে। মোৰ কথাটো হৈছে, 58 নম্বৰ পোৱাৰ পিছতো আপোনাৰ মেথামেটিক্স পাৰ্চিউ কৰাৰ যি কনফিডেঞ্চটো, সেই কনফিডেঞ্চটো কেনেকৈ বাহাল হৈ থাকিলে, কেনেকৈ কণ্টিনিউ হ'ল, আপুনি কেনেকৈ ভাবিলে যে এয়া ভুল হৈছে, ভুল মূল্যাংকন, মই মেথামেটিক্সৰ প্ৰতি মোৰ আকৰ্ষণ, মেথামেটিক্স ভাল পাওঁ, মই মেথামেটিক্স বা গণিত শাস্ত্ৰ পঢ়িয়ে আগবাঢ়ি যাম, কেনেকৈ ভাবিলে, সেই কনফিডেঞ্চটো কেনেকৈ আহে, বা আপুনি কি পৰামৰ্শ দিব ছাত্ৰ ছাত্ৰীসকলক? মানে মই বিষয়টো, গণিত বিষয়টো মোৰ খুবেই প্ৰিয় বিষয় আছিল, খুবেই বিষয়টোৰ প্ৰতি অনুৰাগ আছিল, গতিকে মই মানে 58 নম্বৰটো মোৰ মানে কিবা এটা ভুল হৈছিল ধৰিয়ে লৈছোঁ। আৰু তাৰোপৰি মই সেই সময়ত অলিম্পিয়াড আদি পাইছিলোঁ অসমত, তেতিয়া মই এইবিলাক অলিম্পিয়াডত স্থান পাইছিলোঁ, গতিকে মোৰ কোনো মনত কোনো দ্বিধা বা সংকোচ নাছিল, গতিকে নম্বৰটো লৈ মই কেতিয়াও ভবা নাই। মই বিষয়টো যিহেতু ভাল পাওঁ, গতিকে সেইকাৰণে মই পঢ়িছোঁ। আৰু মই সেই ক্ষেত্ৰত ল'ৰা ছোৱালীক ক'ব বিচাৰিছোঁ যাতে যিটো বিষয় আগতে যিসকলে বক্তাসকলে কৈ আহিছে যে যিটো বিষয় প্ৰিয় সেই বিষয়টোত আগবাঢ়িবলৈ খুবেই ভাল, সেইটো বিষয়ে আমি আচলতে বাছি ল'ব লাগে, তেতিয়া আমাৰ মানে কামটো কামৰ বুজাৰ নিচিনা কেতিয়াও নহয়, কামৰ পৰা তেতিয়া আমি আনন্দ পাওঁ যদি আমি ভালপোৱা বিষয়টোত আমি থাকি যাব পাৰোঁ। আনহাতে বেয়া পোৱা কাম এটা কেতিয়াও আমি কৰিলে আমাৰ নিজৰ যিটো আমাৰ যিটো প্ৰতিভাই হওক বা সামৰ্থ্যই হওক বা যিটো আমাৰ ব্যক্তিত্বৰ যিটো গোটেইখিনি তাত ফুটি নুঠে আমাৰ কামত, আৰু গতিকে মই ভাবোঁ ভালপোৱা কামটোলৈ যাব লাগে নিশ্চয় ল'ৰা ছোৱালীয়ে। যিসকলে মানে নিজৰ বিষয়টোৰ প্ৰতি এটা ক্লাৰিটি আহি গৈছে যে এইটো বিষয়ে তেওঁ ভাল পায়, তেওঁৰ কাৰণে নিৰ্বাচনৰ ক্ষেত্ৰত সহজ, নহ'লে দিব্যাংগই কোৱাৰ দৰে তেওঁ হয়তো তেওঁৰ ছিনিয়ৰসকলৰ পৰা পৰামৰ্শ ল'ব লাগে, কেৱল অভিভাৱকৰ মাজতে সীমাবদ্ধ নাথাকি, কাৰণ অভিভাৱকসকল কি হয় বহুত এটা জেনেৰেশ্যনৰ আগত, আৰু আজিকালি ইমান দ্ৰুতগতিত পৰিৱৰ্তন হয় যে ছিনিয়ৰসকলেহে একচুৱেলি বহুত ক্ষেত্ৰত ভালদৰে গাইড কৰিব পাৰে, কাৰণ বহুত সলনি হৈ গ'ল, এতিয়া
তীব্ৰগতিত সলনি হৈছে। কিন্তু কথাটো হৈছে মেট্ৰিক পৰীক্ষাটোৱে মূল্যায়ন নক মেট্ৰিক পৰীক্ষাটোতে আমি তেনেধৰণৰ সিদ্ধান্তবোৰ নলৈ আমি যদি আগৰে পৰা পঞ্চম বা ষষ্ঠ বা সপ্তম শ্ৰেণীৰ পৰা তেনেধৰণৰ স্ক্ৰীনিং কৰিবলৈ আৰম্ভ কৰোঁ, বিশেষকৈ শিক্ষক সমাজে স্ক্ৰীনিং কৰিবলৈ আৰম্ভ কৰে, এজন বিশেষ ছাত্ৰ তেওঁৰ ধাউতি আছে খেলা ধূলাৰ প্ৰতি, এজন বিশেষ ছাত্ৰ তেওঁ আকৰ্ষণ হয়, তেওঁ ভাল পায় গণিত বিষয়টো, বিশেষ ছাত্ৰ তেওঁ সমাজ বিজ্ঞান ভাল পায়, সেই ধৰণৰ এক পদ্ধতি বা প্ৰক্ৰিয়া আৰম্ভ কৰিব চাগৈ পৰা যায়। হয় হয়, মই ভাবো যে সেইটোৱে আমাৰ প্ৰাথমিক স্কুলীয়া পৰ্যায়ত সেইটোৱে লক্ষ্য হোৱা উচিত, যাতে ছাত্ৰজনৰ আচলতে প্ৰিয় বিষয়টো কি সেইখিনি জানিব পাৰিলে বহুত বাকীখিনি সেইটো জানিব পাৰিলে ভৱিষ্যত জীৱনলৈ বহুতখিনি সহজ হৈ যাব। গতিকে সেইটো এটা প্ৰাৰম্ভিক লক্ষ্য হোৱা উচিত আৰু ছাত্ৰ ছাত্ৰীয়ে নিজকে বুজা উচিত, কাৰণ আফটাৰ অল শিক্ষাৰ উদ্দেশ্য হৈছে নিজকে জনা আৰু আমি নিজৰ প্ৰিয় বিষয়টোনো কি বা আমি কোনটো বিষয়ত আমাৰ পাৰদৰ্শিতা আছে, এই পাৰদৰ্শিতাৰ বিষয়টো সেইটো মানে নিৰ্বাচন কৰি ল'ব পৰাটো এটা ডাঙৰ পদক্ষেপ হ'ব যদি ক্লাছ টেনলৈকে কোনোবা ল'ৰা ছোৱালী এইটো গম পাই যায়। হয়, সেইটোৱে উদ্দেশ্য হ'ব লাগে। প্ৰিয় দৰ্শক, বৰ সুন্দৰ কথা কৈছে অনুপম শইকীয়াই, বৰ সুন্দৰ কথা কৈছে অনুপম শইকীয়াই। স্থান পোৱাটো ডাঙৰ কথা নহয়, এজন ছাত্ৰই বা এজন ছাত্ৰীয়ে যি কি বিষয় ভাল পায় সেই বিষয়টো যদি তেওঁ গম পায় বা শিক্ষাই হৈছে নিজক চিনি পোৱাৰ এক মাধ্যম, গতিকে তেওঁ যদি কি বিষয় ভাল পায় সেই কথাটো তেওঁ গম পায় বা সেই কথাটো আয়ত্ত কৰিব পাৰে, তাৰ পিছৰ জীৱন মেট্ৰিকৰ পিছৰ জীৱন চোৱা সহজ হৈ পৰিব পাৰে। মই কনক গগৈ, সঞ্জীৱ লাহন মই কমল গৈ ওচৰলৈ যাম, কিন্তু এই মুহূৰ্তত আমাৰ সৈতে সংযুক্ত হৈছে সঞ্জীৱ লাহনৰ সৈতে আছে স্থান পোৱা এগৰাকী শিক্ষাৰ্থী, খুব সম্ভৱ তেওঁ আজি প্ৰথম স্থান পোৱা শিক্ষাৰ্থীগৰাকী। মই সঞ্জীৱ লাহন আপোনাৰ ওচৰলৈ যাব বিচাৰিম, লখিমপুৰৰ পৰা সংযুক্ত হৈছে সঞ্জীৱ লাহন। হয় পাৰ্থ, মোৰ লগত উপস্থিত আছে শীৰ্ষস্থান দখল কৰা ৰক্তোৎপল শইকীয়া। আমি দিনটো কথা পাতি আছোঁ ৰক্তোৎপলৰ লগত আৰু এইবাৰ পুনৰ আপোনাৰ পাছত মই লৈ যাব বিচাৰিছোঁ যে ৰক্তোৎপল প্ৰস্তুতি কেনেকুৱাকৈ চলোৱা হৈছিলে, কেনেধৰণে পঢ়া শুনা কৰা হৈছিলে? হয়, পঢ়া শুনাটো মই নিয়মীয়াকৈ নিবলৈ চেষ্টা কৰিছিলোঁ, মাজে সময়ে কেতিয়াবা অলপ অনিয়মীয়া হয়, কিন্তু তাকো মই তাৰ ক্ষতিটো পূৰণ কৰিবলৈ চেষ্টা কৰিব লাগে আৰু তেনেদৰেই মই ফ্লেক্সিবল ৰুটিন ৰাখি এনেকৈ ক্ষতিপূৰণ কৰি আৰু বিশেষ কথা এটা যে নিজৰ ভুলৰ পৰা শিকিব লাগে, এই ভুলৰ পৰাও মই এই গোটেই এবছৰ প্ৰিপেৰেশ্যন নিজৰ ভুলৰ পৰাও বহুত শিকিলোঁ আৰু সেইবাবেই মই ভাবোঁ যে মই আজি এনেকুৱা ধৰণৰ এটা ৰিজাল্ট কৰিবলৈ সক্ষম হৈছোঁ। ভুল কেনেকুৱা ধৰণৰ হৈছিলে এনেই ক'ব পৰা হ'ব নেকি আমাৰ আগত? হয়, মই প্ৰথম অৱস্থাত মানে কেতিয়াবা মানে অলপ হেণ্ডৰাইটিংটো কেতিয়াবা লেতেৰা হৈ যায় বা কেতিয়াবা গণিতৰ ক্ষেত্ৰতে কেতিয়াবা পাতটো বেছিয়ে লেতেৰা হৈ যায়, ত' তেনেকুৱাও ভুল হয় আৰু কেতিয়াবা কিছুমান কনচেপচুৱেল এৰৰো থাকে, সেইবিলাকো টিচাৰ ওচৰলৈ গৈ ক্লিয়াৰ কৰিব লাগে আৰু তেনেকুৱা ভুল কিছুমান মই প্ৰথম অৱস্থাত কৈছিলোঁ আৰু ভুল বহু সময়ত কৰিছিলোঁ, কিন্তু ভুলৰ পৰা এনেকৈ শিক্ষা লৈ মই আগবাঢ়িবলৈ চেষ্টা কৰিছিলোঁ। অতি সুন্দৰ কথা। আৰু এইবাৰ আমি শুনিম পোনে পোনে যে ভৱিষ্যত পৰিকল্পনাৰ বিষয়ে কি হোৱা কি হ'ম বুলি ভাবিছা? হয়, এনেই মোৰ বিজ্ঞানৰ ক্ষেত্ৰখনৰ নাম আছে আৰু মই ভৱিষ্যতে বিজ্ঞানৰ ক্ষেত্ৰখনতে আগবাঢ়ি কিবা এটা কৰিম বুলি মই ভাবিছোঁ। সেয়া আছিল ৰক্তোৎপল, প্ৰিয় দৰ্শক, প্ৰথম স্থান পাইছে 2022 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত, লখিমপুৰৰ পৰা প্ৰথম স্থান পাইছে এইগৰাকী শিক্ষাৰ্থীয়ে, ভৱিষ্যতে তেওঁ বিজ্ঞান ল'ব বিচাৰিছে। এই মুহূৰ্তত প্ৰিয় দৰ্শক আমি ল'ব লাগিব এটা বাণিজ্যিক বিৰতি, বিৰতিৰ পিছত কিন্তু আমি কথা পাতিম যিসকল অৱতীৰ্ণ হৈ সফলতা লাভ নকৰিলে তেওঁলোকৰ বিষয়ে, তেওঁলোকক মানৱ সম্পদ হিচাপে কেনেদৰে গঢ়িব পৰা যায় সেই বিষয়ে কথা পাতিম, কিন্তু এই মুহূৰ্তত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি। অসমৰ যি শৈক্ষিক পৰিৱেশ তাৰ প্ৰতিফলন এই পৰীক্ষা। মই পোনে কমল গগৈ, সেইবাৰ প্ৰাক্তন সচিব কমল গগৈৰ ওচৰলৈ যাব বিচাৰিম। কমল গগৈ ডাঙৰীয়া, আমি স্থান পোৱা লোকসকলৰ কথা পাতিলোঁ, কিন্তু আমি পাহৰি যাব নালাগিব 200,000 ছাত্ৰ ছাত্ৰী কিন্তু সফল হ'ব পৰা নাই। ইয়াৰ কাৰণ বিভিন্ন হ'ব পাৰে, শিক্ষামন্ত্ৰী ডাঙৰীয়া ইয়াৰ কাৰণ কোভিড পৰিস্থিতিৰ কথা কৈছে, কিন্তু এই 200,000 লোকক ছাত্ৰ ছাত্ৰীক আমি মানৱ সম্পদ হিচাপে কেনেকৈ গঢ়িব পাৰিম, আপুনি কি ভাবে? আমাৰ বহু উপায় আছে আৰু এইখিনি কথা চিন্তা নকৰা নহয়। বিশেষকৈ এতিয়া আমি নতুন শিক্ষানীতিত ভকেচনেলাইজেশ্যনটো স্কুলত কম্পালচৰিলি কৰিবই লাগিব। সকলোৱে যে মেট্ৰিক পাছ কৰিলেই মানুহ হ'ব, ৰেংক পালে মানুহ হ'ব, তেনেকুৱা কথা নহয়। আমি যিটো চাইক'লজিকেল কাউন্সেলিং ক্লাছ 8-9 কৰিব লাগে সেইটো কৰা নহয় বিদ্যালয়বিলাকত। আমাৰ বহু প্ৰতিভাৱান ল'ৰা ছোৱালী আছে,
যিসকল মেট্ৰিক পাছ নকৰিলেও তেওঁলোকে ফুটবলত যথেষ্ট ভাল। মই প্ৰেক্টিকেলি পাইছিলোঁ হিমা দাস, তাই ভালদৰে পঢ়া শুনাত আগবাঢ়ি যাব নোৱাৰিছিল, কিন্তু দৌৰ প্ৰতিযোগিতাৰ লগে লগে তাই কিন্তু আমি যেতিয়া উৎসাহ যোগালোঁ শিক্ষাৰ প্ৰতিযোগিতাটো আগবাঢ়ি যাব পাৰিল। ঢিঙত যেতিয়া হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দিছিল মই নিজেই গৈছিলোঁ ঢিং কলেজলৈ, তাত তাই তেতিয়া পৰীক্ষা দি মোৰ লগত কথা পাতি এটাই সিদ্ধান্ত ল'লে যে মই ভালদৰে পাছ কৰিম, আকৌ খেলাৰ বাবে মই নিজকে ব্যস্ত ৰাখিম। ঠিক সেই বছৰ তাই হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ অসমীয়া বিষয়টোত লেটাৰ মাৰ্কছ পাইছিলে আৰু তাৰপিছত লগে লগে পোলেণ্ডত গৈ অসমীয়াৰ কিতাপৰ টোপোলাটো নিজৰ বুকুচাত বান্ধি লৈ লৈ গ'ল আৰু কটন কলেজত এডমিশ্যন পালে তাৰ পৰা, আৰু তাই অসমীয়া বিষয় পঢ়িবলৈ ধৰিলে। গতিকে গ্ৰেজুৱেশ্যন লোৱাটো তাই প্ৰয়োজনীয় বুলি ভাবিলে ব্যস্ততাৰ মাজত। কিন্তু আপুনি কেইটামান কথা ভালধৰণে উত্থাপন কৰিছে, বৰ ভাল লাগিছে, যে ৰেংক হোল্ডাৰ্ছবিলাকৰ মাজত এটা প্লেটফৰ্ম গঢ়িব লাগে আৰু এইখিনি মানৱ সম্পদ আমাৰ অসমৰ যিকোনো উন্নতিৰ কাৰণে যথেষ্ট প্ৰয়োজন হ'ব। মই সেৱা আৰু হায়াৰ ছেকেণ্ডেৰী কাউন্সিলক আহ্বান জনাম যে ৰেংক হোল্ডাৰ্ছবিলাক যিসকল জীৱিত অৱস্থাত আছে তেওঁলোকৰ এটা প্লেটফৰ্ম বনাই অসমৰ উন্নতিৰ কাৰণে তেখেতসকলৰ বিভিন্ন দিহা পৰামৰ্শ লৈ আমি কামবিলাক কৰিব লাগে। দ্বিতীয়তে আৰু এটা কথা, আপুনি ভায়লিনাৰ ক্ষেত্ৰত কৈছিলে যে তাই একেলগে ভালকৈ পঢ়িব পাৰে, সত্ৰীয়া নাচিব পাৰে আৰু ছেল্ফ ডিফেন্স মাৰ্চিয়েল আৰ্ট কৰিব পাৰে। আমি শিক্ষা বিভাগে ৰাষ্ট্ৰীয় মাধ্যমিক শিক্ষা অভিযানৰ অধীনত ছেল্ফ ডিফেন্সটো প্ৰতিগৰাকী ছোৱালীক আমি হাইস্কুলত দিছোঁ। প্ৰত্যেক বিদ্যালয়ত 10,000 টকা দি কোচিং দি ছোৱালীবিলাকক নিজৰ যিটো ষ্টেমিনা, নিজৰ ধৈৰ্য, এইটো বঢ়াবৰ কাৰণে আমি ফাণ্ডিং কৰিছোঁ, প্ৰশিক্ষক দিছোঁ। দেখা পাইছোঁ যে আজিকালি ছোৱালীবিলাকে ভাল ভাল ৰিজাল্ট কৰিবলৈ ধৰিছে। গতিকে শাৰীৰিক যিটো তেওঁলোকৰ প্ৰশিক্ষণ খুব প্ৰয়োজন, ল'ৰাবিলাকো ঠিক তেনেকৈ প্ৰশিক্ষণ আগবঢ়াব লাগে। আৰু এটা কথা ঠিকে কৈছে, যেনেধৰণে ৰিচাৰ্চ হ'ব লাগে শিক্ষা আৰু পৰীক্ষা লৈ, ডক্টৰ দয়েন্দ্ৰ পাঠকদেৱে কৈছে, সঁচাই হ'ব লাগে। মোৰ কাৰ্যকালত কিছুমান তেনেকুৱা গৱেষণাত্মক কাম ভাৰতবৰ্ষৰ পণ্ডিতসকলৰ লগত আৰম্ভ কৰিছিলোঁ, কিন্তু মই স্থান এৰি লগে লগে আহিব লগা হ'ল বিশেষকৈ পৰীক্ষাটোৰ ওপৰত গৱেষণা লৈ। আৰু এটা কথা আপোনাক কৈ থওঁ, 4 বছৰ কাৰ্যকালত সেৱা আৰু হায়াৰ ছেকেণ্ডেৰীত মই কিন্তু মেট্ৰিক পৰীক্ষাটো, মেট্ৰিক শব্দটোৱে এৰুৱাব নোৱাৰিলোঁ। বিভিন্ন দল সংগঠনে বিচাৰে যে মেট্ৰিক থাকিব লাগে, ই এটা আমাৰ উৎসৱমুখৰ পৰিৱেশ হয়। বৰ্ণালী ডেকা বাইদেৱে কবৰ দৰে অসমত ল'ৰা ছোৱালীয়ে আৰু উৎসাহ পায় পৰৱৰ্তী বৰ্ষত পৰীক্ষা দিবলৈ, তেওঁলোকে পঢ়িবলৈ ধৰে, নিজে প্ৰতিযোগিতাৰ ক্ষেত্ৰখনত আগবঢ়াই নিবলৈ, এইবিলাক বহুত কথা থাকে। এনেধৰণৰ আনন্দ উল্লাস উৎসৱমুখৰ পৰিৱেশ আমি কেতিয়াও বাধা দিব নোৱাৰোঁ অসমৰ ৰাজ্যক। গতিকে মেট্ৰিক পৰীক্ষা শব্দটো তাহানি কালৰ পৰা থাকি গ'ল, যদিও আমাৰ হাইস্কুল শেষান্ত পৰীক্ষা নাম হ'ব লাগিছিল, সেইটো নহ'লগৈ, মেট্ৰিক মেট্ৰিক। আজি পাৰ্থ বৰাৰ মুখতো মই মেট্ৰিকেই শুনিছোঁ, কিন্তু আমাৰ লিখিতভাৱে মেট্ৰিক শব্দটো নাই। গতিকে মই আহ্বান জনাম, এই পদ্ধতিটো চলি থাকক, ইয়াত কিছুমান কিন্তু সংস্কাৰ কৰিব লগা আছে। আপোনালোকে যদি প্ৰশ্ন সোধে মই ক'ম যে কেনেকৈ আমি সংস্কাৰ পৰীক্ষাটো কৰিব লাগিব। গগৈ ডাঙৰীয়া, মই দয়ানন্দ পাঠক ডাঙৰীয়াৰ ওচৰলৈ আহিব বিচাৰিম। তেওঁ যিখিনি কথা ক'লে আপুনি শুনিলে, মই আপোনাক সংস্কাৰ কেনেকৈ কৰিব লাগে সেই বিষয়ত যাম গগৈ ডাঙৰীয়া, কিন্তু মই দয়ানন্দ পাঠক ডাঙৰীয়াও যিহেতু আমাৰ সৈতে উপস্থিত আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম এই যি প্ৰথম কথাটো হৈছে, যিসকল আজি অৱতীৰ্ণ হৈছিল কিন্তু সফল হ'ব নোৱাৰিলে, ফেইল কৰিলে যি সচৰাচৰ কোৱা যায়, আৰু তাৰপিছত যিসকলৰ যিটো এক্সপেক্টেশ্যন আছিলে, কোনোবাই যদি 70% পাম বুলি ভাবিছিল নাপালে, আত্মহত্যা কৰিছে, একাধিক আত্মহত্যা কৰিছে, কিন্তু আপুনি সেই দুটা বিষয়ত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব বিচাৰিব, আৰু গগৈ ডাঙৰীয়া যিখিনি বক্তব্য আগবঢ়াল তাৰ ওপৰত কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব? আমাৰ কমল গগৈদেৱে যিখিনি কথা কৈছে তেওঁ খুব অভিজ্ঞতাপুষ্ট এগৰাকী বিষয়া, আৰু তেখেতৰ লগত মই কাম কৰিছোঁ একেলগে, হয়, আৰু তেখেতে সুন্দৰ কথা কৈছে, নিজৰ জীৱনৰ অভিজ্ঞতাৰ পৰা কথাখিনি কৈছে যে পৰীক্ষাৰ ক্ষেত্ৰত আমাৰ এটা গৱেষণা নিশ্চিতভাৱে হ'ব লাগে, আৰু পৰীক্ষা এই বছৰ যদি আমি এটা ছিষ্টেম কৰিলোঁ, অহা বছৰ হয়তো আমি তাক নতুন তাৰ ডাইমেনশ্যন এটা তাৰ আমি দিব লাগে। আৰু এটা কথা মই এই ক্ষেত্ৰত এটা বিশ্বাস কৰোঁ কি, যে এগৰাকী ছাত্ৰ এটা মাল্টি ডাইমেনশ্যনেল কিন্তু এটা পাৰ্চনেলিটি হয়। মই অংকত ভাল নে ইংৰাজীত ভাল,
এইটো এটা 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 সৰু এটা চিম্পল এটা চিম্পল এটা ডাইমেনশ্যন কিন্তু হি ইজ এ বিগাৰ ডাইমেনশ্যন গতিকে এই যিটো ডাইমেনশ্যনেল যিটো আমাৰ যিটো তেওঁৰ যিটো আপোনাৰ এটা এক্সামিনেশ্যন বা তাৰ যিটো ইভালুৱেশ্যন সেইটো কাৰণে আমাৰ শিক্ষা ব্যৱস্থাত নাই সেইটো কাৰণে চাইনাত আছে বা উন্নত দেশত আছে বা উন্নত দেশত আছে যেনে চাইনাত আপোনাৰ এজন ল'ৰাক চাই থাকিব চাই থাকিব চাই থাকিব যেনে এওঁ ল'ৰাজন খেলাতে ভাল তেতিয়া হি উইল বি ট্ৰেইন ফৰ দেট মই ডিগ্ৰীটো লৈ কি কৰিম আই শ্বুড ৰান কথাটো কি তেওঁক মানে যিটো যিটো খেল যিটো প্ৰতিভা তেওঁৰ আছে সেইটোত তেওঁ আগবঢ়াই নিছে বা কোনোবাই আপোনাৰ ভাৰ উত্তোলন কৰিছে তেওঁ সেইটোত নিছে আপোনাৰ আমাৰ সেইটো হোৱা নাই নহয় আপোনাৰ বৰং মননশীল শিক্ষাৰ কথা এটাও আছে যেনেকৈ হিমান দাসে হিমান দাসে দৌৰে স্পিনটাৰ হিমান দাসে দৌৰে কিন্তু সমান্তৰালকৈ অসমীয়াত গ্ৰেজুৱেশ্যনো কৰিছে সেইটো ভাল সেইটো তেওঁৰ যিখিনি তেওঁৰ সেইটো ডাইমেনশ্যন তাৰ সেইটো কৰিছে মানে মোৰ কথা হৈছে সম্পূৰ্ণ এজন মানুহ হিচাপে গঢ় লৈ উঠিবলৈ টোটেল মেন হয় এটা টোটেল মেন আমি টোটেল মেনজন তাত ডেভেলপমেণ্ট হৈছে নে নাই এতিয়া মই এটা এটা চিম্পল উদাহৰণ এটা দিম যে এজন হয়তো এখন কলেজত আমিতো নিজে দেখা পাইছোঁ যে এখন কলেজত বা এখন বিদ্যালয়ত যে এজন ছাত্ৰ সদায় ছ'চিয়েল ছাৰ্ভিচ কৰি থাকে হি ইজ দ্য জেনেৰেল ছেক্ৰেটাৰী তেওঁ এই সেই সেই মানে কোনোবা যদি মানে অসুখ হৈছে তেওঁক হস্পিটেলত লৈ গৈছে কিন্তু যেতিয়া চাৰ্টিফিকেটখন তাৰ তেওঁক দিলোঁ তেওঁ যে সেই কামবিলাক কৰিছে সেইবিলাক মাইনাছ হৈ গ'ল আপোনাৰ তেওঁ যে বোলে বি এটো পাছ কৰিলে সেইখিনি কথাহে থাকিল ৰাজনীতিত যাব পাৰে কিন্তু আমাৰ তেওঁৰ যিখিনি অন্য যিখিনি ছ'চিয়েল ছাৰ্ভিচ কৰিছিল সেইখিনি মাইনাছ হৈ গ'ল কাৰণ আমাৰ যি ছিষ্টেমত সেই কথাখিনি গুৰুত্ব নাই হয় মই সেই কথাটো ক'ব খুজিছোঁ আপোনাৰ মানে সেইখিনি কথাক মূল্যাংকন কৰাৰ কি পদ্ধতি হ'ব পাৰে সেই পদ্ধতি কাৰণে মই কৈছোঁ যে আমাৰ এক্সামিনেশ্যনৰ যিটো পদ্ধতি সেই পদ্ধতিটোত আমি সেই কথাবিলাকো আমি আনিব লাগিব আপোনাৰ সেই অনাৰ কাৰণে সেই কথাবিলাক আনিব লাগিব আৰু সেই কথা অনাৰ কাৰণে কিন্তু ব্যৱস্থা আছে এতিয়া ধৰক আপোনাৰ গগৈদেৱে কৈছে এতিয়া 2,00,000 ছাত্ৰ ছাত্ৰী ইয়াত আপোনাৰ ফেইল কৰিলে হয় কিন্তু তেওঁলোকে আজি হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিল বা আমাৰ ছেবৰ পৰা দিয়াৰ কাৰণে ফেইল কৰিলে তেওঁলোকে যদি পৰীক্ষাটো লণ্ডন ইউনিভাৰ্চিটিত দিলে ফেইল নকৰিলেহেঁতেন লণ্ডন ডিফেন্সে কলেজ তোমাৰ এইটো যদি অসুবিধা হৈছে তুমি কেইবাৰ আৰু দুমাহ পিছত তুমি পৰীক্ষাটো দিয়া তেওঁক টাইম দিলেহেঁতেন তাত ফেইল ছিষ্টেমটো তাত নাই আপোনাৰ গতিকে তাত তেওঁলোকক আপোনাৰ ছাত্ৰ দিলে কলেজে তুমি আৰু এজনে ফেইল কৰিলে বিভিন্ন কাৰণত ফেইল কৰিব পাৰে বিভিন্ন কাৰণত ফেইল কৰিব পাৰে গতিকে আৰু ফেইল কৰা মানে যে তেওঁৰ প্ৰতিভাৰ অভাৱ এই কথাটো কেতিয়াবা মই বিশ্বাস নকৰোঁ মানে মোৰ প্ৰশ্ন সেইটোৱে তেওঁলোকৰ প্ৰতিভা চিনাক্ত কেনেকৈ কৰিব পৰা যায় আৰু সেই দিশত তেওঁলোক আগবঢ়াই কেনেকৈ লৈ যাব পাৰে সেইখিনিতে আমি ফেইল কৰিছোঁ যে আমি ছাত্ৰৰ মাজত ৰিচোৰ্চ বহুত আছে সেয়া ৰিচোৰ্চখিনিক আমি তাক উলিয়াই আনিব পৰা নাই বা সেই ৰিচোৰ্চখিনি ডেভেলপ কৰাৰ কাৰণে যিখিনি অপৰ্চুনিটি লাগে সেই অপৰ্চুনিটিখিনি আমি তেওঁলোকক দিব পৰা নাই মই ভাবিলোঁ যে নেশ্যনেল ট্ৰেজেডি আমাৰ কাৰণে এটা নেশ্যনেল ট্ৰেজেডি একাডেমিক ট্ৰেজেডি বুলি মই ভাবিছোঁ যে আৰু সেইটো দেখিছোঁ আৰু বহুত ভাল ল'ৰা কিন্তু তেওঁলোকে সেই কামটো কৰিব পৰা নাই বা আমাৰ ছিষ্টেমে সেইটো ডেভেলপ কৰিব পৰা নাই মই সেইকাৰণে ক'লোঁ যে মই জেনেৰেল ছেক্ৰেটেৰী আছিলোঁ কলেজখনত মই সকলোকে হেল্প কৰিছোঁ সকলোকে হেল্প কৰিছোঁ কিন্তু মই জেনেৰেল ছেক্ৰেটেৰী আছিলোঁ সেই কথা মোৰ চাৰ্টিফিকেটত নাথাকে হয় বৰ সুন্দৰ কথা কৈছে মই ভাইলিনা আমাৰ সৈতে সংযুক্ত হৈ আছে ভাইলিনা আপোনাৰ কথা কেশৱ গগৈ কমল গগৈ ডাঙৰীয়াও কৈছে যে সমান্তৰালকৈ আপুনি পাৰফৰ্মিং আৰ্টো কৰিছিলে মানে ছেল্ফ ডিফেন্সো শিকিছিলে গতিকে কেনেকুৱা প্ৰয়োজনীয়তাটো কেনেকৈ অনুভৱ কৰিছিল বা অন্য যিসকল ছাত্ৰ ছাত্ৰী যিসকলে কেৱল শিক্ষাত মনোনিৱেশ কৰে আজিকালি দেখা পোৱা যায় কোটাত যায় ক্লাছ ফাইভতে কোটা ৰাজস্থানৰ কোটাত যায় আৰু কোটাত গৈ পেলাই তেওঁলোকে কোচিং লয় ক'ত যাবলৈ আই আই টিত যাবলৈ কেতিয়াবা তেওঁলোকে আই আই টিত নাপালে হতাশ হৈ পৰে আত্মহত্যা পৰ্যন্ত কৰে গতিকে আপুনি নিজৰ অভিজ্ঞতাৰ পৰা কৰক এক মনলশীল শিক্ষা আপুনি কেনেকৈ গ্ৰহণ কৰিছিল তাৰ সমান্তৰালকৈ কৰিকুলাৰ এক্টিভিটিছবোৰ কেনেকৈ আগবঢ়াই লৈ গৈছিল আৰু ই কিমান প্ৰয়োজন মোৰ মতেদি কো-কাৰিকুলাৰ এক্টিভিটিছ বহুতেই ইম্পৰ্টেণ্ট হয় লাষ্ট 2 ইয়াৰ্ছ যেতিয়া ক'ভিড হৈছিলে তেতিয়া আমি দেখিছিলোঁ যে ডিপ্ৰেশ্যন আৰু মেণ্টেল হেল্থ বহুত মানে এফেক্ট কৰিছিলে মানুহবোৰৰ কিন্তু তেতিয়াও মই ঘৰত নাচি থাকিছিলোঁ যোনটো কাৰণে মোৰ মনটো ভালে থাকিছিল যদিও নিউজত দেখি থাকিছিলোঁ ইমান মানুহ মৰি আছিল আপুনি কিমান সময় পঢ়িছিল সচৰাচৰ ছাত্ৰ ছাত্ৰীসকলক যেতিয়া সোধা হয় কিমান সময় পঢ়িছিলে 8 ঘণ্টা 10 ঘণ্টা বুলি কয় বা তেওঁলোকে কেৱল পঢ়া শুনা কৰিছিলে এটলিষ্ট নৱম আৰু দশম শ্ৰেণীত আপুনি কিমান সময় পঢ়া শুনা কৰিছিল আপুনি দশম শ্ৰেণীৰ পৰীক্ষাৰ আগমুহূৰ্ততো আপুনি এই চৰ্চাবোৰ কৰি আছিল নে কৰি আছিলোঁ মই ক্লাছ 10তো মই বিশাখাপট্টনমত খেলিব গৈছিলোঁ নেশ্যনেলছ অক্টোবৰ মান্থত তাৰপিছত আহি কিনে মই পঢ়িছোঁ নৱেম্বৰ ডিচেম্বৰ আৰু জানুৱাৰী 3 মাহ সেই 3 মাহ মই ভালকৈ পঢ়িছিলোঁ আৰু মাজে মাজে যেতিয়া অলপ ভাল নালাগিছিল মনটো তেতিয়া মই ডান্স প্ৰেক্টিচ কৰিছিলোঁ যোনটোৱে মোক মানসিকভাৱে ভালে থাকিব সহায় কৰিছিল আৰু মই ভাবোঁ যে ছাত্ৰ ছাত্ৰীসকলকো অকল যেতিয়া পঢ়ি থাকে বহুত প্ৰেছাৰ ফিল হয় বহুত মেণ্টেলি বহুত প্ৰেছাৰাইজ ফিল কৰে পঢ়ি থাকিলে মই এৰিব লাগিব পঢ়া শুনাৰ সৈতে সেয়া চৰ্চা কৰি থাকিলে মনটো ভাল লাগে আমাৰ সৈতে সংযুক্ত হৈ যায় মৰিগাঁৱৰ পৰা পৱন পৱনৰ সৈতেও এগৰাকী স্থানপ্ৰাপ্ত শিক্ষাৰ্থী আছে পৱন
নিশ্চয়কৈ পাৰ্থ, মই এতিয়া উপস্থিত আছোঁ মৰিগাঁও চৰাইবাহী, আৰু চৰাইবাহী শংকৰদেৱ বিদ্যা নিকেতনৰ পৰা নৱম স্থানপ্ৰাপ্ত বিদিশা নাচৰ ঘৰত আৰু আমি পোনপটীয়াকৈ যাবলৈ চেষ্টা কৰিম, তেখেতৰ মনৰ ভাৱ জানিবলৈ চেষ্টা কৰিম। বিদিশা, প্ৰথমে তোমাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, স্থান পালা, কেনেকুৱা অনুভৱ? খুবেই বহুত ভাল লাগিছে, লগতে নিজৰ সপোন, মোৰ মা দেউতাৰ সপোন আৰু আচাৰ্য আচাৰ্যসকলৰ সপোন পূৰ্ণ কৰিব পাৰিছোঁ, সেইবাবে খুবেই ভাল লাগিছে। কেনেকুৱা পঢ়া শুনা, কেনেকুৱা প্ৰিপেৰেশ্যন কৰিছিলা তুমি? যিহেতু আমাৰ ক্লাছ টেনৰ বছৰটোত কৰোণাৰ বাবে লকডাউন হৈ আছিল, সেইবাবে আমি পঢ়িবৰ বাবে বৰ বিশেষ সময় পোৱা নাছিলোঁ, তথাপিও সেই কম সময়ৰ ভিতৰতে পঢ়িব লগা হৈছিল, আৰু তাৰ বাবে হয়তো কুৱেশ্যন বেংক হওক বা তেনেধৰণৰ যিবোৰ আছিলে সেইবোৰ ইমান বেছিকৈ চাব পৰা নাছিলোঁ। সেইবাবে মই প্ৰথমতেতো যিবোৰ মেইন টেক্সটবুক হয় সেইবোৰে পঢ়িছিলোঁ, তাৰোপৰি বাহিৰা হিচাপে কুৱেশ্যন বেংক যিমানখিনি পাৰোঁ সেইখিনি কৰিছিলোঁ। আৰু কি কি কৰা পঢ়াৰ বাবে, তুমি কি কি কৰা? পৱন, মই অনুষ্ঠান সামৰিব লাগিব, পাছত সেই সফল শিক্ষাৰ্থীগৰাকীৰ সৈতে আমি সংযুক্ত হ'বলৈ চেষ্টা কৰিম। প্ৰিয় দৰ্শক, সেয়া আছিল আজিৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত আমাৰ আলোকপাত। এই আলোচনা দয়ানন্দ পাঠক ডাঙৰীয়া, ভাইলনা ঠাকুৰীয়া, ডক্টৰ অনুপম শইকীয়া, ডক্টৰ দেৱাংগৰাজ নেওক, বৰ্ণালী ডেকা, কমল গগৈ আৰু বিভিন্ন স্থানৰ পৰা স্থান লাভ কৰা ছাত্ৰ ছাত্ৰীসকল সংযুক্ত হোৱাৰ কাৰণে সকলোকে ধন্যবাদ জনাইছোঁ। আমাৰ সাংবাদিকসকল যিসকলে সেই ছাত্ৰ ছাত্ৰীসকলক আগবঢ়াই লৈ আহিলে, অসমৰ দৰ্শকক দেখুৱালে নিউজ18 যোগেদি, তেওঁলোককো ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰিয় দৰ্শক, শুভৰাত্ৰি।